Hi students, today I am going to discuss the remaining part of uh, motion. তো লাষ্ট ক্লাছত আমি একচুৱেলি কি কৰিলোঁ মোশ্যন ডিছকাছ কৰিলোঁ ৰাইট আমি মোশ্যনৰ লগত ৰিলেটেড ভেৰিয়াছ কাইণ্ড অফ মানে ফেনমেনাও চালোঁ যে মোশ্যন কি একচুৱেলি হোৱাট ইজ মোশ্যন দেট আমি গমেই পালোঁ ন ইফ এন অবজেক্ট চেঞ্জেছ ইজ পজিশ্যন উইথ টাইম অ'কে উই চেড একচুৱেলি বাট এটা আমাৰ টাইমে কি এটা অবজেক্টে কি কৰে টাইমৰ লগত যদি পজিশ্যন চেঞ্জ কৰে তেতিয়া আমি কি কওঁ অবজেক্টটো মোশ্যনত থকা বুলি কওঁ হয়নে নহয় আমি কওঁ ন মেইনলি ইফ এন অবজেক্ট চেঞ্জেছ ইজ পজিশ্যন উইথ টাইম উই চেড দেট দ্য অবজেক্ট ইজ এন মোশ্যন আমি এইবিলাক কথা কওঁ কৈছোঁ আগতে আৰু মোশ্যনৰ লগত ৰিলেটেড যিবিলাক কোৱান্টিটি মানে ফিজিকেল কোৱান্টিটি সেইবিলাকৰ দুটা কৈছোঁ মই তো ওৱান ইজ ডিষ্টেঞ্চ এণ্ড আদাৰ ওৱান ইজ ডিছপ্লেচমেণ্ট সেই দুটা কথা কৈছোঁ মই আৰু তাৰ যিবিলাক এছ আই ইউনিট মানে মানে ডিষ্টেঞ্চৰ এছ আই ইউনিট কি ডিছপ্লেচমেণ্টৰ এছ আই ইউনিট কি আৰু এছ আই ইউনিট একচুৱেলি কি ষ্টেণ্ডাৰ্ড ইণ্টাৰনেশ্যনেল ইউনিট বুলি কওঁতেনো একচুৱেলি আমি কি বুজি পাওঁ তো সেইটো কথাও মই একচুৱেলি কৈছোঁ মানে এম কে এছ চি জি এছ এফ পি এছ গোটেইখিনি কথা কৈছোঁ আৰু ইউনিটছৰ কথা কওঁতে মই ফাণ্ডামেণ্টেল ইউনিট আৰু ডিৰাইভ ইউনিট কি সেইটো কথাও কৈছোঁ আৰু খালি এটা কথা হৈ গ'ল মানে ডিছপ্লেচমেণ্ট আৰু ডিষ্টেঞ্চৰ কথা কওঁতে মই এটা বস্তু মোৰ ক'ব ৰৈ গ'ল মই পিছত পাহৰি গ'লোঁ একচুৱেলি চাওক যে ডিষ্টেঞ্চ আৰু ডিছপ্লেচমেণ্টৰ কথা মই এটা কথা কৈ দিওঁ লাষ্ট একচুৱেলি হোৱাট ডিষ্টেঞ্চ ইজ অলৱেজ গ্ৰেটাৰ দেন অৰ ইকুৱেল টু হোৱাট ডিছপ্লেচমেণ্ট এইটো কথা মনত ৰাখক মানে কি হয় ডিষ্টেঞ্চৰ যিটো ভেলু মানে মেগনিটিউড সেই মেগনিটিউডটো কি হয় ডিছপ্লেচমেণ্টতকৈ হয় বিগাৰ হ'ব নহয় ইকুৱেল হ'ব কিন্তু কি হয় মেইন মেক্সিমাম চিটুৱেশ্যনতে ডিষ্টেঞ্চৰ যিটো ৰিজাল্ট ডিষ্টেঞ্চৰ যিটো ভেলু সেই ভেলুটো কি হয় ডিছপ্লেচমেণ্টতকৈ অলৱেজ বিগাৰেই হয় that is the magnitude of distance is always greater than or equal to what the magnitude of displacement while the magnitude of displacement okay is less than or equal to what the magnitude of distance এইটো কথা তো এতিয়া কোনটো চিটুৱেশ্যনত তাৰমানে কি হ'ব পাৰে তো ডিছপ্লেচমেণ্টৰ ভেলু আৰু ডিছপ্লেচমেণ্ট কি হ'ব পাৰে নিগেটিভো হ'ব পাৰে পজিটিভো হ'ব পাৰে ইভেন ডিছপ্লেচমেণ্ট কেন বি জিৰ' বাট ডিষ্টেঞ্চ ইজ অলৱেজ পজিটিভ এণ্ড ইট কেন বি জিৰ' মাইণ্ড ইট এইটো কথা বুজি পালে আৰু এটা কথা কি জানেনে যে আমি এইটো কথা ক'লোৱে যে আৰু এটা কথা এটা কুৱেশ্যনত কৈছিলোঁ আণ্ডাৰ হোৱাট কণ্ডিশ্যন দ্য মেগনিটিউড অফ ডিছপ্লেচমেণ্ট ইজ ইকুৱেল টু দ্য মেগনিটিউড অফ ডিষ্টেঞ্চ কভাৰ্ড তেতিয়া কৈছিলোঁ যে মানে কোনটো কণ্ডিশ্যনত এটা অবজেক্টৰ ডিছপ্লেচমেণ্টৰ মেগনিটিউড আৰু ডিষ্টেঞ্চৰ মেগনিটিউড ছেম হ'ব পাৰে তো সেইটো কণ্ডিশ্যনত আমি কৈছিলোঁ দেট ইফ এন অবজেক্ট moves in a what single straight line direction if an object moves in a single straight line direction at that moment the distance covered the magnitude of distance covered is equal to the magnitude of displacement সেইটো কথা আমি কৈছিলোঁ তো অবজেক্টটো যদি একদম ছিংগল ষ্ট্ৰেট লাইন ডিৰেকশ্যনতে মুভ কৰে এটা ডিৰেকশ্যনতে যাই থাকে তেতিয়া ডিষ্টেঞ্চ কভাৰটো যিমান হ'ব সেইটো ডিছপ্লেচমেণ্টটো হ'ব সেইটো কথা কৈছোঁ আৰু অবজেক্টটো যদি ৰিটাৰ্ণ হয় অ'কে মানে অবজেক্টটো যেতিয়া ৰিভাৰ্ছ হয় ৰিভাৰ্ছ হোৱাৰ লগে লগে কি হয় মানে আগত ষ্ট্ৰেট লাইন ডিৰেকশ্যন जो মানে ষ্ট্ৰেট লাইন যি প্ৰপাগেশ্যন সেই প্ৰপাগেশ্যনটো যদি চেঞ্জ কৰি পেলাই আকৌ আগৰ ফালে আহে মানে ৰিটাৰ্ণ হৈ আহে তেতিয়া সেইটো কি হয় সেইটো এগেইন ডিষ্টেঞ্চত গুচি যায় আৰু আমি জানো যে ডিষ্টেঞ্চত কি নাই ডিৰেকশ্যন নাথাকে বাট ডিছপ্লেচমেণ্টত ডিৰেকশ্যন থাকে আৰু সেইটো টোটেল ডিষ্টেঞ্চটো কি মেইনলি দ্য টোটেল লেন্থ অফ পাৰ্ট কভাৰ্ড বাই এ বডি ডেট ইজ নন এজ হোৱাট একচুৱেলি ডিষ্টেঞ্চ আৰু ডিছপ্লেচমেণ্টটো একচুৱেলি কি হয় দ্য টোটেল লেন্থ অফ পাৰ্ট কভাৰ্ড বাই এ বডি ইন এ হোৱাট ডেফিনেট ডিৰেকশ্যন ডেট ইজ নন এজ একচুৱেলি হোৱাট ডিছপ্লেচমেণ্ট আৰু ডিছপ্লেচমেণ্টৰ কথাটো কওঁতে এইটো কথা কৈছোঁ যে ডিছপ্লেচমেণ্ট অলৱেজ কি হয় ইনিচিয়েল আৰু ফাইনেল পইণ্টৰ মাজত যিটো ডিষ্টেঞ্চ সেইটো মেজাৰমেণ্ট হয় ইনিচিয়েল আৰু ফাইনেলৰ মাজত মেজাৰমেণ্ট হয় ডিছপ্লেচমেণ্টৰ যাওক এইটো কথা আপোনালোকে বুজি লওক বুজি পালে এইটো কথা কিন্তু এটা কথা ডিছপ্লেচমেণ্টৰ যিটো ভেলু মেগনিটিউড মানে কি ভেলু সেই ভেলুটো কি হয় ডিষ্টেঞ্চৰ যিটো ভেলু মেগনিটিউড তাতকৈ কোনো ধৰণে গ্ৰেটাৰ হ'ব নোৱাৰে এইটো কথা মনত ৰাখিব কিন্তু অ'কে তো ইয়াত ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছে চাওক কি আছে এন অবজেক্ট হেজ মুভড থ্ৰু এ ডিষ্টেঞ্চ এটা অবজেক্টে এটা পাৰ্টিকুলাৰ ডিষ্টেঞ্চ মুভ কৰিছে আপোনাক কিমান মুভ কৰিছে এইটো কথা কোৱা নাই কেন ইট হেভ জিৰ' ডিছপ্লেচমেণ্ট এতিয়া এটা অবজেক্টে কিবা এটা ডেফিনিট ডিষ্টেঞ্চ যোৱা বুলি কৈছে এতিয়া কুৱেশ্যনত কৈছে কেন ইট হেভ জিৰ' ডিছপ্লেচমেণ্ট ইয়াত দিছে আপুনি পঢ়ি চাওক কেন ইট হেভ জিৰ' ডিছপ্লেচমেণ্ট ইফ য়েছ ছাপৰ্ট ইউৰ আনচাৰ উইথ এন এক্সাম্পল অ'কে চ' ইয়াতে কি হয় ছাপ'জ কথাটো কৈছোঁ ছাপ'জ প্লেচেছ এ এণ্ড বি অ'কে which are at a distance of what 20 meter এটা এ প্লেচ আছে এটা বি প্লেচ আছে এ প্লেচ আৰু বি প্লেচৰ মাজৰ ডিষ্টেঞ্চ কিমান 20 মিটাৰ আপোনালোকৰ 40 কিলোমিটাৰ ল'ব পাৰে 70 কিলোমিটাৰ ল'ব পাৰে সেইটো কথা নাই ধৰি লৈছোঁ 20 মিটাৰ ছাপ'জ দ্য অবজেক্ট মুভছ ফ্ৰম পইণ্ট এ প্লেচ এ টু প্লেচ বি ধৰি লৈছোঁ আমি কি অবজেক্টটো কি কৈছে এ প্লেচ টু বি প্লেচো গৈছে ডেট মিনছ হোৱাট দ্য অবজেক্ট মাষ্ট কভাৰ্ড হোৱাট 20 মিটাৰ ডিষ্টেঞ্চ অবজেক্টটো 20 মিটাৰ ডিষ্টেঞ্চ যাব ইফ দ্য অবজেক্ট হোৱাট মুভছ ফ্ৰম বি টু এ
if the object again moves from what B to A, at that moment what will happen? His initial position will become his final position. মানে য'ৰ পৰা ষ্টাৰ্ট কৰিছিল তাৰ পৰা সেইটো ইনিচিয়েল মানে য'ৰ পৰা আল্টিমেট ইনিচিয়েলি কি কৈছে ষ্টাৰ্ট কৰিছে অ'কে মানে য'ৰ পৰা ষ্টাৰ্ট কৰিছিল সেইটোৱে কি হৈ গ'ল তাৰ ফাইনেল পইণ্ট হ'লে নাই হ'ল দ্যাট মিনছ কি কথা গম পালে ইফ দ্য ইনিচিয়েল পজিশ্যন এজ ৱেল এজ দ্য ফাইনেল পজিশ্যন ফৰ এ মুভিং অবজেক্ট উইল ৰিমেইনছ দ্য ছেম এট ডেট মোমেণ্ট ডিছপ্লেচমেণ্ট অফ এ মুভিং অবজেক্ট কেন বি কনচিডাৰ্ড এজ জিৰ' গম পালে তাৰমানে কি হয় এটা মুভিং অবজেক্টৰ কাৰণে যদি ইনিচিয়েল পইণ্ট আৰু ফাইনেল পইণ্টৰ যিটো চিটুৱেশ্যন লোকেশ্যন সেইটো যদি ছেম হৈ যায় য'ৰ পৰা ষ্টাৰ্ট কৰিছে আৰু ৰিটাৰ্ণ হৈ পেলাই আকৌ য'ত আহি পায় তো সেই পইণ্টটো একে হয় এতিয়া কথাটো হ'ল যে মই অলপ আগতে ক'ৰবাত গৈছিলোঁ এনেকুৱা তো গাড়ীখন লৈ পেলাই ক'ৰবাত গৈছিলোঁ মই ৰিটাৰ্ণ হৈ পেলাই আকৌ আজি এই মানে কি হ'লোঁ ছেম পজিশ্যন আহি পালোঁ কথাটো কৈছোঁ ঘৰে আহি পালোঁ যে ঘৰটোক যদি মই ৰেফাৰেঞ্চ পইণ্ট বুলি ভাবি লওঁ যে ঘৰটোৰ পৰা মই গুচি গৈছিলোঁ ক'ৰবাত মই ঘূৰি বাকি আহিলোঁ চ' মই ডিষ্টেঞ্চ ক'ৰবাত কৈছোঁ ক'ত কেনেকৈ গৈছে আকৌ ঠিক নাই ৰিটাৰ্ণ হৈ পেলাই আকৌ একেই আছোঁ তেতিয়া কি হ'ব ডিছপ্লেচমেণ্ট জিৰ' হ'ব বুজি পালে এইটো কথা তো A to B গৈছে 20 মিটাৰ বিৰ পৰা আকৌ ৰিটাৰ্ণ হৈ পেলাই ক'ত গ'লে আছে এলৈকে আছে অ'কে তো এতিয়া কি হ'ল যাওঁতে যদি আমি কি কওঁ +20 লওঁ +20 মিটাৰ আহোঁতে যদি -20 মিটাৰ লওঁ যোৱাটোক যদি পজিটিভ মানে ডিছপ্লেচমেণ্ট আহাটোক যদি নিগেটিভ ডিছপ্লেচমেণ্ট লওঁ ৰিজাল্টটো কি হ'ব জিৰ' হ'ব নে গম পাইছে কোনটো কথা কৈছোঁ লাইক দেট এতিয়া আহি পেলাই যদি ইয়াত ষ্টপ হ'ল কথাটো কৈছোঁ A to B গ'লে B to C আহি পেলাই ইয়াত চাপ'জ C পজিশ্যনটো পালা হয় আকৌ B to C ডিষ্টেঞ্চ কিমান আছে চাপ'জ 10 মিটাৰ অ'কে এজ ফৰ এক্সাম্পল 80 মিটাৰ মাজত AC বাছি লয় ACটো আমাৰ ডিছপ্লেচমেণ্ট হ'ল হয় সেইটো এইটো কি হৈছে A to B অবজেক্টটোৱে কি কৈছে দ্য অবজেক্ট মুভছ ফ্ৰম প্লেচ A to place B অ'কে এণ্ড এগেইন দ্য অবজেক্ট মুভছ ফ্ৰম what B to what অবজেক্ট returns from B to what point place A okay at that moment since his initial position as well as the final position will remains the same so in this condition okay the people may travel a definite amount of distance but at that situation displacement of that person will be considered as zero তাৰমানে অবজেক্টটো কি হ'ব এটা ডেফিনেট ডিষ্টেঞ্চ কভাৰ কৰিব কিমান যাব A to B যাব 20 মিটাৰ যাব B to A হ'ব এগেইন 20 মিটাৰ যাব মানে 20 + 20 কিমান 40 মিটাৰ বাট ডিছপ্লেচমেণ্ট কি হয় তোৰ জিৰ' বুজি পালে এইটো কথা তো ফাৰ্ষ্ট চিটুৱেশ্যনটো আপোনালোকে গম পালে ফাৰ্ষ্ট এইটো গম পালে বুজি পাইছা চাওক আমি ক'লোঁ আমাৰ চিটুৱেশ্যনটো য়েছ মানে ডিছপ্লেচমেণ্ট জিৰ' হ'ব পাৰে ভেৰি গুড নাম্বাৰ 2 চাওক এতিয়া কি আছে আৰু আপোনালোকে আনচাৰবিলাকে GBD চাব পাৰে কোনো প্ৰব্লেম নাই পুৰা ৰাইট আছে আপোনালোকে মেইন কথাটো গ'ল মেইন বস্তুটো বুজিব লাগে বেলেগ একো নাই কোনোবাই যে কৈছে GBD ৰং কিবা ৰং সেই টিচাৰজনে এটা কথা মনত ৰাখিব সেই টিচাৰজনে নিজেও কোনো ধৰণে কুৱেশ্যন আনচাৰ নিজে লিখা নাই এখন গাইডৰ পৰা দিছে এখন নোটৰ পৰা দিছে বা ক'ৰবাৰ NCERT মাৰিছে আপোনালোকৰ এটাই উদ্দেশ্য হ'ব লাগে কি জানেনে এটাই অবজেক্টিভ হ'ব লাগে যে আপোনালোকে বুকখন বুজি পাইছেনে নাই মেইন কথাটো সেইটোৱে আপোনালোকে বহুতে কি কৰে কুৱেশ্যন আনচাৰত মাথা মাৰি থাকে কুৱেশ্যন আনচাৰ মাথা নামাৰিব কুৱেশ্যন আনচাৰ ইজিলি এভেইলেবল চবতে পাব আপোনালোকে আৰু ৰং ক'তো নহয় বহুতে টিচাৰ কয় ৰং একো ৰং নহয় আপোনালোকৰ ৰং ৰাইট আপুনি ডিচাইড কেতিয়া কৰিব যেতিয়া আপুনি আপোনালোকৰ অবজেক্টটোৰ মানে কনচেপ্টটো গোটেই ক্লিয়াৰ হৈছে বুজি পাইছে তেতিয়াহে ৰং গম পাইছেনে আপুনি কোনোবাই এটা আপোনাক কৈ দিছে অমুক বস্তুটো ৰং অমুক বস্তুটো ৰাইট সেইটো কথা নহয় তো সেইটো নকৰিব হা ফাৰ্ষ্টতে মেইন বুকটো পঢ়ি লওক মেইন বুকটো বুজি লওক ভালকৈ ৰেফাৰেঞ্চ 4-5খনমান আনাৰ আগতে মেইন বুকখন পঢ়ি লওক মেইন বুকখন ক্লিয়াৰ কৰি তাৰপিছত ৰেফাৰেঞ্চত আপোনালোকে যাব মই এইটো কথা নকওঁতে ৰেফাৰেঞ্চ নাই ৰেফাৰেঞ্চত বেলেগ বস্তু একো নাই ইয়াতে যিখিনি কথা আছে 95% বস্তু তাতে পাই যাব বাকী 5% এডিশ্যনেল বস্তু তাৰ কাৰণে ৰেফাৰেঞ্চ লয় মানুহবিলাকে কি কৰে ইয়াত মেইন বুকখন আকৌ নোচোৱাকৈ কি কৰে ৰেফাৰেঞ্চত যায় আপোনালোকে চাব যিবিলাক UPSC চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন আছে তাতে টপাৰবিলাকে কি কৰে NCERT ফ'ল' কৰিব দিয়ে এট ফাৰ্ষ্ট কিয় বিকজ NCERT কি কৰে কনচেপ্ট বিল্ড কৰে তো কনচেপ্ট ক্লিয়াৰ কৰক কনচেপ্ট লিমিটেড কুৱেশ্যনছ আনলিমিটেড কুৱেশ্যনছ বেছি ভৰি আপোনালোকে টাইম ৱেষ্ট নকৰিব চাব মই গোটেইখিনি কৰি আছোঁ ইয়াত আপোনালোকে দেখাই পাব এ ফাৰ্মাৰ মুভছ এলং দ্য বাউণ্ডেৰী অফ এ স্কুৱেৰ ফিল্ড অফ চাইড 10 মিটাৰ ইন 40 ছেকেণ্ড এতিয়া চাওক A, B, C, D. A farmer moves along the boundary of a square field of side 10 meter in 40 seconds. মানে এটা ফাৰ্মাৰ আছে ফাৰ্মাৰে কি কৈছে মানে এটা স্কুৱেৰ ফিল্ডৰ যিটো বাউণ্ডেৰী অ'কে বাউণ্ডেৰীত মুভ কৰিছে অ'কে স্কুৱেৰ ফিল্ডৰ ছাইডবিলাক কিমান দূৰে কি কৈছে আপোনালোকক 10 মিটাৰ বুলি কৈছে 10 মিটাৰ আৰু আপোনালোকে জানে যে ইন কেছ অফ এ স্কুৱেৰ অল ছাইডছ আৰ ইকুৱেল ইন লেন্থ যিমান ছাইডবিলাক আছে গোটেইবিলাক ছাইড কি হয় ইকুৱেল লেন্থৰ হয় সেইটো গম পালে অ'কে তো ফাৰ্মাৰটো কি বুলি কৈছে মানে স্কুৱেৰ ফিল্ডৰ যিটো বাউণ্ডেৰী আছে সেই বাউণ্ডেৰীত মুভ কৰা বুলি কৈছে কিয় মুভ কৰিছে সিহে জানে অ'কে A to B, B to C, C to D, D to A এতিয়া মই যে ক'লোঁ যে A to B এটা আপোনালোকৰ ৰেফাৰেঞ্চ পইণ্ট দিছে নেকি ক'ৰ পৰা ষ্টাৰ্ট কৰিছে তো আমি ধৰি ল'ম যে ৰেফাৰেঞ্চ পইণ্টটো A চাপ'জ আপোনালোকে A নলৈ পেলাই বিও ল'ব পাৰে বুজি পাইছে না ইউ মে টেক
বি এজ এ ৰেফাৰেঞ্চ পইণ্ট অৰ চি এজ এ ৰেফাৰেঞ্চ পইণ্ট অৰ ডি এজ এ ৰেফাৰেঞ্চ পইণ্ট। কোনোবা এটা ৰেফাৰেঞ্চ পইণ্ট কোনোবা এটা ল'লেই হ'ল, এইটো কথা নাই যে কোনটো ল'ম, কোনোবা এটা ৰেফাৰেঞ্চ পইণ্ট ল'লেই হ'ল। অ'কে, আৰু স্কুৱেৰ ফিল্ডখনৰ কিমান লেন্থবিলাক কিমানকৈ দিছে, 10 মিটাৰ 10 মিটাৰ 10 মিটাৰকৈ দিছে, এইটো বুজি পালে? অ'কে, এতিয়া এই স্কুৱেৰ ফিল্ড যদি কি হয়, এই স্কুৱেৰ ফিল্ডৰ এ টু বি, বি টু চি, চি টু ডি, ডি টু এ, এইটো কমপ্লিট কি পেৰিমিটাৰ, এটা এই পেৰিমিটাৰটো কভাৰ কৰিছে, মানে এটা ৰাউণ্ড কমপ্লিট কৰিছে। চাপ'জ যদি এ টু এ, এ টু বি, বি টু চি, চি টু ডি, ডি টু এ কমপ্লিট এটা ৰাউণ্ড মাৰিলে নে, এটা ৰাউণ্ড মাৰোতে তাৰ কিমান টাইম লাগিছে ফাৰ্মাৰটোৰ, 40 ছেকেণ্ড লাগিছে। তো কিমান ডিষ্টেঞ্চ কভাৰ কৰিলে, 10 মিটাৰ 10 মিটাৰ 10 মিটাৰ 10 মিটাৰ, মানে 40 মিটাৰ, গোটেইটা প্লাছ কৰিলে 40 মিটাৰ, মানে 40 মিটাৰ ডিষ্টেঞ্চ কভাৰ কৰোঁতে ফাৰ্মাৰটোক টাইম টেকেন কিমান লাগে, মানে টাইম কিমান লাগে বুলি কৈছে, 40 ছেকেণ্ড লাগিছে। তাৰপিছত আপোনালোক কি কৈছে, হোৱাট উইল বি দ্য মেগনিটিউড অফ ডিছপ্লেচমেণ্ট অফ দি ফাৰ্মাৰ এট দ্য এণ্ড অফ 2 মিনিট 20 ছেকেণ্ড আফটাৰ হিজ ইনিচিয়েল পজিশ্যন। কি বোলে, ফ্ৰম হিজ ইনিচিয়েল পজিশ্যন, মানে য'ৰ পৰা ষ্টাৰ্ট কৰিছে 40 ছেকেণ্ডত সি ৰখা নাই। ফাৰ্মাৰটো তাৰমানে কি হৈছে, এটা ৰাউণ্ড কমপ্লিট কৰাৰ পিছত কিমান টাইমত কমপ্লিট কৰিছে, 40 ছেকেণ্ডত কমপ্লিট কৰিছে। এতিয়া ফাৰ্মাৰটো ৱেইট কৰা নাই, ভাবছি কি ৰখি নাথাকিম, সি আকৌ কি কৈছে 2 মিনিট 20 ছেকেণ্ডলৈকে কমপ্লিটলি মুভ কৰি আছে, মানে বাউণ্ডেৰীটোত মুভ কৰি আছে। এতিয়া কুৱেশ্যনত কৈছে আফটাৰ কমপ্লিটিং 2 মিনিট 20 ছেকেণ্ড টাইম হোৱাট উইল বি হিজ ডিছপ্লেচমেণ্ট ফ্ৰম হিজ ইনিচিয়েল পজিশ্যন। য'ৰ পৰা ষ্টাৰ্ট কৰিছে, ধৰিছোঁ ইয়াৰ পৰা ষ্টাৰ্ট কৰিছে, গম পাইছে কি কোনটা কথা কৈছোঁ। এতিয়া ডিছপ্লেচমেণ্ট কি হ'ব, তো ডিছপ্লেচমেণ্টৰ কাৰণে এটা কথা আগতে মনত ৰাখিব, যে ডিছপ্লেচমেণ্ট হ'ব লগা হ'লে ইনিচিয়েল আৰু ফাইনেল পজিশ্যনৰ মাজতে ডিছপ্লেচমেণ্ট হয়। তো আপোনালোকে ইনিচিয়েল পজিশ্যন ধৰিলে যদি এ হয়, তেতিয়া আপোনালোকে ফাইনেল পইণ্টটো জানি ল'ব লাগিব যে ফাইনেল পইণ্ট কিবা এটাতো হ'ব, ক'ৰবাততো ফাইনেল পইণ্ট আছে। এতিয়া 2 মিনিট 20 ছেকেণ্ড যদি যাই থাকে, কিমান ডিষ্টেঞ্চ কভাৰ কৰাৰ, সিমান ডিষ্টেঞ্চ কভাৰ কৰাৰ পিছত মানে যিটো এ বি চি ডি যিটো স্কুৱেৰ ফিল্ড আছে, তাতে ফাইনেল লোকেশ্যনটো ক'ৰবাত ষ্টপ হ'ব নাই, হয় বিত হ'ব, নহয় চিত হ'ব, নহয় ডিত হ'ব, নহয় এইত হ'ব। বুজি পাইছে, বুজি পালে কি কৈছোঁ। তো আমি এটা এট ফাৰ্ষ্ট কি কৰোঁ, মানে 2 মিনিট 20 ছেকেণ্ডত ফাৰ্মাৰটোৱে কিমান যায়, বাউণ্ডেৰীটোত কিমান মুভ কৰে, কিমান ডিষ্টেঞ্চ কভাৰ কৰে, সেইটো বস্তু আগে জানি লওঁ। তেতিয়া আমাৰ কি হ'ব, 2 মিনিট 20 ছেকেণ্ড টাইম, মানে 2 মিনিট 20 ছেকেণ্ড কভাৰ কৰোঁতে ইমান টাইম যদি কণ্টিনিউছলি যেতিয়া মানে কি কয় ফাৰ্মাৰটো যেতিয়া মুভ কৰি থাকোঁ, মুভ কৰি থকাৰ পিছত লাষ্ট মমেণ্টত সি ক'ত ষ্টপ হ'ব, আমি সেইটো বস্তু ইজিলি কেলকুলেট কৰিব পাৰিম। তো লেটছ চি, আপোনালোকে চাই ল'ব পেজ নম্বৰ কোনটো আছিল, হাণ্ড্ৰেড আছিল। চাব ইন ফিগাৰ A, B, C, D is a what? Square field of side 10 meter. Is it? In figure, ABCD is a square field of side 10 meter. That is AB equal to BC equal to CD equal to AD equal to কি meter? 10 meter. গম পালে? এইটো বুজি পালে? এতিয়া আমি ৰেফাৰেঞ্চ পইণ্টটো ল'ম, কাৰণ যাব লাগিব নহয়, মুভ কৰিব লাগিব সি। অ'কে, ছাপ'জ দ্য ফাৰ্মাৰ starts his journey from point A. Suppose the farmer starts his journey from point. ধৰি লৈছোঁ আমি ফাৰ্মাৰটো কি হৈছে, তাৰ জাৰ্ণি এই পইণ্টৰ পৰা ষ্টাৰ্ট কৰিছে। এতিয়া আমি কি ওলাব লাগিব যে এ বি চি ডি, এইটো কি গোটেই পেৰিমিটাৰ, এ বি চি ডি গোটেইটো কি পেৰিমিটাৰ, এই পেৰিমিটাৰটো এট ফাৰ্ষ্ট আমি কি কৰিব লাগিব, ফাইণ্ড আউট কৰিব লাগিব। অ'কে, নাও perimeter of the what? Square field A B C D equal to কিমান হ'ব, perimeter of the square field A B C D কিমান হ'ব, 4 into side। আপোনালোকে স্কুৱেৰৰ পেৰিমিটাৰ জানে নাই, 4 into side, তো 4 into side, চাইডটো যিকোনো এটা চাইড A B B C C D যিকোনো এটা ল'ব পাৰে, A B, তো 4 into A B ভেলু কিমান আছিল, 10 মিটাৰ হয়, কিন্তু ৰিজাল্ট কি ওলাল 40 মিটাৰ। এইটো পালে। এতিয়া আপোনালোকে চাওক, এতিয়া এ বি চি ডিৰ পেৰিমিটাৰ কিমান, 40 মিটাৰ। এতিয়া এই 40 মিটাৰ ডিষ্টেঞ্চ কভাৰ কৰে কিমান টাইমত, কিমান ছেকেণ্ডত, 40 ছেকেণ্ডত। আপোনালোক কৈ আছে এইটো কথা। অ'কে, তই কি লিখিব এতিয়া, নাও কি কৰিব এতিয়া, ডিষ্টেঞ্চ ট্ৰেভেল by the farmer in 40 second equal to what, কিমান হ'ব 40 মিটাৰ।
কাৰণ পেৰিমিটাৰটো হৈ যাব এ বি বি চি চি ডি এ ডি এইটো কি ডি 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 এ এই গোটেইটো পেৰিমিটাৰ নহয় তো ডিষ্টেঞ্চ ট্ৰেভেল বাই দি ফাৰ্মাৰ ইন 40 সেকেন্ড ইকুৱেল টু হোৱাট 40 মিটাৰ দেয়াৰফৰ কি লিখিম এতিয়া দেয়াৰফৰ ডিষ্টেঞ্চ ট্ৰেভেল বাই দি ফাৰ্মাৰ ইন 1 সেকেন্ড 1 সেকেন্ডত কিমান যাব 40 জেগাত 1 আছে গতিকে এই 40 তলত যাব ডিভাইড হ'ব নে 40 তো ৰিজাল্টটো কি ওলাল আমাৰ কেনসেলেশ্যন হ'ল 1 মিটাৰ ওলাল 40 ডিভাইড কৰি ৰিজাল্টটো কি ওলাব 1 মিটাৰ ওলাব এইখিনি হ'ল আপোনালোক কিবা লাগি থাকে আপোনালোকে লিখি ল'ব দেই একেলগে তো ডিষ্টেঞ্চ ট্ৰেভেল বাই দি ফাৰ্মাৰ ইন 40 সেকেন্ড 40 মিটাৰ দেয়াৰফৰ ডিষ্টেঞ্চ ট্ৰেভেল বাই দি ফাৰ্মাৰ ইন 1 সেকেন্ড কিমান হ'ল 1 মিটাৰ এইখিনি কথা গম পালে এতিয়া আমি কি চাম এতিয়া মই এইখিনি ক্লিন কৰি দিছোঁ therefore distance travel by the farmer মানে ইয়াৰ ডট মাৰি যাব লাগে in what in 2 minutes 20 সেকেন্ড that is কিমান সেকেন্ড হ'ব that is কিমান সেকেন্ড হ'ব ইয়াৰ ফিগাৰটো বহুত বেকাৰ হৈছে সাইড কে থৈ দাও জাগা নহ'ব distance traveled by the farmer in 2 minutes 20 seconds that is 1 minute contains how many second 60 second 2 minutes কিমান সেকেন্ড থাকব again 60 মানে 60 plus 60 120 multiplied কি আছে প্লাস কি হ'ব 20 সেকেন্ড মানে 140 সেকেন্ড গম পাইছে মানে মিনিটত কিমান থাকে 60 সেকেন্ড থাকে 1 minute 60 seconds 60 multiplied by 120 plus 20 140 সেকেন্ড তো distance traveled by the farmer in 140 সেকেন্ড 1 সেকেন্ডত কিমান যায় 1 মিটার যায় গতিকে 1 সেকেন্ডত কিমান 140 সেকেন্ডত কিমান যাব 1 multiplied by 140 মিটাৰ মানে ৰিজাল্ট কিমান ওলাল 140 মিটাৰ এটো ওলাব ডিষ্টেঞ্চ ট্ৰেভেল মানে এই ফাৰ্মাৰটোই যদি এ বি চি ডি যদি স্কোয়াৰ ফিল্ড আছে সেই স্কোয়াৰ ফিল্ডৰ সাৰাউণ্ডিঙত মানে বাউণ্ডাৰীত যদি কণ্টিনিউৱাছলি 2 minutes 20 seconds টাইম ট্ৰেভেল কৰি থাকে মুভ কৰি থাকে তেতিয়া কি হ'ব আফটাৰ কমপ্লিটিং 2 minutes 20 seconds টাইম দ্য ফাৰ্মাৰ উড কভাৰ এ ডিষ্টেঞ্চ এট around what 140 মিটাৰ গম পালে ফাৰ্মাৰটো কিমান ডিষ্টেঞ্চ কভাৰ কৰিব এৰাউণ্ড 140 মিটাৰ ডিষ্টেঞ্চ কভাৰ কৰিব এটা কথাটো হৈছে যে 140 মিটাৰ ডিষ্টেঞ্চ কভাৰ কৰাৰ পিছত সেই ফাৰ্মাৰটোৰ ফাইনেল লোকেশ্যন কি হ'ব আমি সেইটো জানিব লাগিব নহয় যেনে ইয়াৰ পৰা ইয়ালৈকে এগেন এ টু বি বি টু চি চি টু ডি এগেন এই পইণ্টলৈকে আহিল এই পইণ্টলৈকে আহোঁতে কিমান আহিল 40 মিটাৰ সেই 40 মিটাৰ আহিল 40 সেকেণ্ডত গম পাইছেনে এগেন 40 যাব এগেন 40 যাব এগেন 40 যাব সেনেকৈ যায় 140 মিটাৰ 140 মিটাৰত পইণ্টটো এও হ'ব পাৰে বিও হ'ব পাৰে চিও হ'ব পাৰে ডিও হ'ব পাৰে যদি পইণ্টটো এই হৈ যায় ফৰ এক্সাম্পল 2 minutes 20 seconds টাইমত 2 minutes 20 seconds টাইম কমপ্লিটলি ট্ৰেভেল কৰাৰ পিছত অ'কে ফাৰ্মাৰটোৰ ইমান ডিষ্টেঞ্চ কভাৰ কৰিছে 140 মিটাৰ এতিয়া 140 মিটাৰ ডিষ্টেঞ্চ কভাৰ কৰাৰ পিছত ফাৰ্মাৰটোৰ যদি ফাইনেল লোকেশ্যনটো এই হয় য'ৰ পৰা ষ্টাৰ্ট কৰিছিল যদি এই হৈ যায় তাৰমানে কি হ'ব তাৰমানে তেতিয়া ডিছপ্লেচমেণ্ট 0 হ'ব কিয় বিকজ ইনিচিয়েল আৰু ফাইনেলটো ছেম হৈ গ'ল যদি বি হয় তেতিয়া ডিছপ্লেচমেণ্ট হ'ব এ বি মানে 10 মিটাৰ হ'ব যদি কি হয় চি হয় তেতিয়া ডিছপ্লেচমেণ্ট হ'ব এ চি মানে কি তেতিয়াও 10 মিটাৰ তেতিয়া কি হ'ব তেতিয়া এ বি চি হ'ব তেতিয়া আমি বেলেগকৈ কৰিব লাগিব সময় তেতিয়া তেতিয়া ডিছপ্লেচমেণ্ট কি হ'ব এ চি হ'ব আৰু ডি হয় তেতিয়া কি হ'ব 10 মিটাৰ হ'ব গম পাইছেনে তো আমি ফাইনেল লোকেশ্যনটো ওলাব লাগে তো আমি চাব লাগিব যে নাম্বাৰ অফ ৰাউণ্ডছ এটা ৰাউণ্ডত কিমান গৈছে 40 মিটাৰ গৈছে এতিয়া 140 মিটাৰ যাওঁতে নাম্বাৰ অফ ৰাউণ্ডছ কিমান হ'ব তো কি লিখিম এতিয়া দেয়াৰফৰ লিখে নাও নাম্বাৰ অফ ৰাউণ্ডছ completed by the farmer number of rounds completed by the farmer after completing 2 minutes 20 seconds equal to okay number of rounds completed by the farmer after completing 2 minutes 20 seconds equal to কিমান হ'ব 140 মিটাৰ গৈছিল কিমান 140 তাৰপিছত ডিভাইডেড বাই কি হ'ব এটা ৰাউণ্ড কিমান কমপ্লিট কৰে এটা ৰাউণ্ড মাৰোতে 40 মিটাৰ যায় গতিকে 140 মিটাৰক যদি এটা ৰাউণ্ড মাৰোতে 40 কিমান লাগে কিমান যায় 40 মিটাৰ যায় সেই 40 মিটাৰ ডিভাইড কৰি দিওঁ কি হ'ব ৰিজাল্টটো 7/2 7ক 2 ডিভাইড কৰি ৰিজাল্টটো ওলাব 3.5 আৰু নাম্বাৰ অফ ৰাউণ্ডছ ওলাইছে মিটাৰতো নোলায় তো 3.5 তো এইখিনি বুজি পালে তোমাৰ নাম্বাৰ অফ ৰাউণ্ডছ কিমান হ'ল 3.5 ওলাল এতিয়া 3.5 ওলালে কথাটো কেনেকুৱা যে এ টু এ তাৰমানে আপোনালোকৰ ৰাউণ্ডটো কেলকুলেট কৰোঁ এতিয়া
যদি এইটো আছিলে আমাৰ ৰেফাৰেঞ্চ পইণ্ট A to A 1 ৰাউণ্ড, A to A again 2 ৰাউণ্ড, A to A again 3 ৰাউণ্ড, A to A 4 ৰাউণ্ড, 4 ৰাউণ্ডটো মই কৰিব দিয়া নাই, তাৰমানে A to A এলৈকে আমাৰ কিবা 3 ৰাউণ্ড কমপ্লিট হ'ল। এইবাৰ আছে 0.5 মানে কি হাফ হ'লে আধা যাব ইয়াৰ পৰা ইয়ালৈকে, তাৰমানে A to C হ'ব, গম পাইছেনে? A to B, B to C, এইখিনি হাফ এইখিনি হাফ, তাৰমানে কি হৈছে A to A 1 ৰাউণ্ড, A to A 2 ৰাউণ্ড, A to A 3 ৰাউণ্ড হ'ল, তাৰপিছত টেকেন 0.5 আছে, 0.5 হ'লে কি হ'ব হাফ ৰাউণ্ড, গম পালে? তাৰমানে কি হ'ব ডেট ইজ কি গম পালে, ডেট ইজ আফটাৰ কমপ্লিটিং 2 minute 20 second, after completing 2 minute 20 second, the farmer would reach the point C. That is, after completing 2 minute 20 second, the farmer would reach the point C. So, displacement of the farmer, okay, at the end of 2 minute 20 second equal to কি হ'ব আপোনাৰ ডিসপ্লেসমেন্ট AC হ'ব। এতিয়া আপোনালোকে পাইথাগোৰাছ থিওৰেমৰ কথা বোধহয় জানে, এটা পাইথাগোৰাছ থিওৰেম, এইটো পাইথাগোৰাছ থিওৰেম is only applicable for right angle triangle। পাইথাগোৰাছ থিওৰেমৰ কথা জানে চাগে। সাপোজ ABC is a right angle triangle that B, okay, so Pythagoras theorem states what? The square of hypotenuse is equal to sum of the square of other two sides। right angle to opposite side to আমি কি কওঁ hypotenuse কওঁ, মানে AC hypotenuse ই সদায় ফিক্স থাকে, তো বাকি মানে পাইথাগোৰাছ কি কৈছে যে হাইপোটেনাছৰ যিটো স্কোয়াৰ, হাইপোটেনাছ কিন্তু AC স্কোয়াৰ, বাকি দুটা সাইডৰ স্কোয়াৰৰ সামৰ কি ইকুৱেল, বাকি দুটা সাইড কি আছে AB আছে BC আছে, মানে AB ৰ স্কোয়াৰ প্লাস কি BC স্কোয়াৰ, AB স্কোয়াৰ আৰু BC স্কোয়াৰ প্লাস করলে কি হবে রেজাল্ট AC স্কোয়ার ইকুয়াল হবো, দ্যাট ইজ স্কোয়ার অফ হাইপোটেনাস ইজ ইকুয়াল টু সাম অফ দ্য স্কোয়ার অফ দ্য আদার টু সাইডস। এটা সব আপোনালোকক কি লাগে AC লাগে, গতিকে AC যদি লাগে এটা ইয়াৰ স্কোয়াৰটো ৰিমুভ করলে, ইয়াৰ পৰা যদি স্কোয়াৰটো ৰিমুভ করো এই গোটেই ৰিজাল্টৰ ওপৰত কি হ'ব স্কোয়াৰ ৰুট আহিব AB স্কোয়াৰ প্লাস BC স্কোয়াৰ, গম পাইছে? তো AB স্কোয়াৰ প্লাস কি হ'ব ৰুট ওভাৰ কি হ'ব AB স্কোয়াৰ প্লাস BC স্কোয়াৰ, গম পাইছে নে? ভেৰি গুড। এতিয়া চাওক ৰুট ওভাৰ AB স্কোয়াৰ বুলি ক'লে কি মিন কৰিব, ABৰ ভ্যালু কিমান আছে 10, মানে 10 স্কোয়াৰ, BCৰ ভ্যালু কি আছে 10 স্কোয়াৰ, গম পালে? তো ৰিজাল্টটো কি ওলাল 10 স্কোয়াৰ প্লাস 10 স্কোয়াৰ মানে কি 100 প্লাস 100 এনি হ'ল। এটা চাওক এটা কথা মনত ৰাখব, যেতিয়া মিটাৰ আপোনালোকে দিব ৰিজাল্টটো কি ডিসপ্লেসমেন্ট আমি ইনটু কি লৈছোঁ মিটাৰ, ৰিজাল্টটো মিটাৰত ইয়াত দিব, মিটাৰটো ভুলতে যদি এই ডিভাইড চিম্বলডাল যদি ইয়াত আছে নহয় মনত ৰাখব এক্সামত কাটি দিব, কাৰণ ইয়াৰ এটা ডেফিনেট মিনিং আছে। এই ডিভাইড চিম্বল এই ৰুট ওভাৰ স্কোয়াৰ চিম্বলডাল যলৈকে থাকে স্কোয়াৰটোৰ ভিতৰত তাৰ মিনিং হৈছে ইয়াৰ এইটোৱে হাল লগে লগে এমটো বাহিৰত হাল কি হ'ব জানে এমটো দিব হাফ হ'ব, গম পাইছেনে? তো মানে বহুত মিনিং চেঞ্জ হৈ যাব, সেইকাৰণে যিমান পাৰে পাৰিলে ক'ত ৰাখব মিটাৰটো অলপ দূৰত ৰাখব, গম পাইছে? মিটাৰটো দূৰত ৰাখব। এইটো হ'ল ইয়াত চাওক, তো এটা আছে ৰুট ওভাৰ 100 প্লাস ৰুট ওভাৰ 100 কি ৰিজাল্ট কি হ'ব ৰুট ওভাৰ 200, এটা 200 কি ৰুট ওভাৰ 200 মিটাৰ পালো। এটা আপোনালোকে কি কৰক এই যে 200 মিটাৰটো আছে এই 200 মিটাৰটো প্ৰাইম ফেক্টৰাইজ কৰক, তো কি হৈ যাব 100 টাইমছ যাব, 2 দি আকৌ কি 50, 2 দি আকৌ 25, 5 5 যে 25, ওকে। মই কিয় কৈছোঁ এইটো আপোনালোকে বুজাৰ কাৰণে, ডাবল 2 থাকিব, ডাবল 5 থাকিব, ডাবল 2 ডাবল 5 আৰু এটা 2 এটা আছে, ওকে। তেতিয়া ইজি হয় এই দুটাটোৰ কাৰণে আপোনালোকে ছিংগল 2 পাব, ডাবল 5ৰ কাৰণে আপোনালোকে ছিংগল 5, মানে ভিতৰত যদি পেয়াৰ নাম্বাৰবিলাক থাকে বাহিৰত আহোঁতে কেইটা হৈ আহে এটা হৈ আহে, সেইকাৰণে দুটাটোৰ কাৰণে ছিংগল 2, দুটা 5ৰ কাৰণে ছিংগল 5, এই দুটো পেয়াৰ থাকিব নেকি নাথাকে, সেই ৰুট ওভাৰ ভিতৰতে থাকিব, মানে কি 2 মানে কি মিটাৰ, চ' 5 2 10, 10 ৰুট 2 মিটাৰ। তো গম পালে এইটো কথা এতিয়া গম পালে নাই? দ্যাট ইজ দ্য ডিসপ্লেসমেন্ট অফ দ্য ফার্মার এট দ্য এন্ড অফ 2 minute 20 second টাইম এৰাউণ্ড দ্য স্কোয়াৰ ফিল্ড উইল বি হোৱাট 10 ৰুট 2 মিটাৰ। বুজি পালে এইটো কথা? ভেৰি গুড, ফিনিছ হৈছে। এতিয়া চাওক কিবা প্ৰব্লেম থাকিলে মোক জনাব, কথা নাই। এবার নেক্সট কি কৈছে চাওক, হোয়াট ইজ দ্য হুইচ অফ দ্য ফলোইং ইজ ট্ৰু ফর ডিসপ্লেসমেন্ট।
তো তলৰ যিকেইটা ষ্টেটমেণ্ট দিয়া আছে তাৰে ডিছপ্লেচমেণ্টটোৰ কাৰণে কোনটো ট্ৰু সেইটো ফাইণ্ড আউট কৰিব দিছে লেটছ সি ইট কান বি জিৰ' ডিছপ্লেচমেণ্ট জিৰ' হ'ব নোৱাৰে নেকি এটা লিখা আছে ইট কান বি জিৰ' ফল্ছ ষ্টেটমেণ্ট য়েছ ডিছপ্লেচমেণ্ট কেন বি জিৰ' বুজি পালে দিছ ডিছপ্লেচমেণ্ট কান বি জিৰ' দিছ ষ্টেটমেণ্ট ইজ what false why because displacement can be zero why because if the initial position and the final position for a moving object will remains the same at that moment displacement can be zero আৰু কৈছে the magnitude is greater than the distance traveled by the object মানে কৈছে ডিছপ্লেচমেণ্টৰ যিটো মেগনিটিউড মানে ভেলু সেইটো ডিষ্টেঞ্চতকৈ কি হ'ব পাৰে গ্ৰেটাৰ হ'ব পাৰে ইট ইজ ইম্পচিবল সেইটো ফল্ছ ষ্টেটমেণ্ট কিয় বিকজ ডিছপ্লেচমেণ্টৰ যে মই কৈছোঁ নহয় যে ডিছপ্লেচমেণ্ট যিটো আছে displacement is less than what the magnitude of displacement is less than or equal to what magnitude of distance covered displacement er magnitude value distance or equal hobo pare okay kintu e distance ot always less e kono dine ki hobo nore mane distance cross kori jabo nore current gol boday to buji pale hini kotha very good etu hol ebar apnalok dise uniform motion and non uniform motion বুকখন ওপেন কৰি ল'ব পঢ়াই থাকোঁতে কিবা যদি লাগে আপুনি গম পাই যাব কি পঢ়াই আছোঁ ইউনিফৰ্ম মোশ্যন এণ্ড নন ইউনিফৰ্ম মোশ্যন একচুৱেলি চক ইউনিফৰ্ম মোশ্যন এণ্ড নন ইউনিফৰ্ম মোশ্যন ইজ একচুৱেলি হোৱাট ডু ইউ মিন বাই ইউনিফৰ্ম মোশ্যন এণ্ড হোৱাট ডু ইউ মিন বাই নন ইউনিফৰ্ম মোশ্যন ইফ এন অবজেক্ট কভাৰ্ছ ইউনিফৰ্ম মোশ্যন একচুৱেলি ষ্টেটছ হোৱাট ইফ এন অবজেক্ট কভাৰ্ছ ইকুৱেল ডিষ্টেঞ্চেছ ইন ইকুৱেল ইণ্টাৰভেলছ অফ টাইম হাউএভাৰ স্মলাৰ টাইম ইণ্টাৰভেলছ মে বি ডেট কাইণ্ড অফ মোশ্যন ইজ নন এজ নন ইউনিফৰ্ম মোশ্যন মানে এটা কি কৈছে এটা অবজেক্টে যদি ইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ যদি ইকুৱেল টাইমত কভাৰ কৰি যায় বুজি পাইছে কি কৈছোঁ ইফ এন অবজেক্ট কভাৰ্ছ ইকুৱেল ডিষ্টেঞ্চেছ ইন ইকুৱেল ইণ্টাৰভেলছ অফ টাইম হাউএভাৰ স্মলাৰ টাইম ইণ্টাৰভেলছ মে বি ডেট কাইণ্ড অফ মোশ্যন ইজ নন এজ ইউনিফৰ্ম মোশ্যন মানে কি হ'ব মই কি কৈ আছোঁ বাৰে বাৰে কথা হ'ব যে এটা অবজেক্টে কি আছে ইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ ইকুৱেল টাইমত কভাৰ কৰি আছে মানে কথাটো কেনেকৈ জানে ফৰ এক্সাম্পল কিন্তু এটা কথা দেই এটা যিবিলাক কৈ আছে এটা যিবিলাক মোশ্যন লৈছে এটা চব ষ্ট্ৰেট লাইন পাথতে লৈ আছে গতিকে আপোনালোকে আগতে এইটো কথা কৈ দিছোঁ মই ষ্টাৰ্টিঙতে কৈছোঁ যে এটা যিমানবিলাক মোশ্যনৰ ডিছকাশ্যনৰ কথা কৈছে কাৰ্ভ লাইন মোশ্যনৰ কথা ডিছকাছ কৰাই নাই ইয়াত বা বাকী বেলেগৰ কথা কোৱাই নাই অনলি জাষ্ট কি কৈছে ইয়াত ষ্ট্ৰেট লাইন মোশ্যনৰ কথাই কৈছে ইয়াত গতিকে অনলি ষ্ট্ৰেট লাইন মোশ্যনৰ কথাই আপোনালোকে পঢ়িব লাগে বেলেগ একো পঢ়িব নালাগে চ' এ টু বি বি টু চি চি টু ডি হৈছে A to B, the object moves from A to B. Imagine what is A to B distance is 20 meter, B to C distance is 20 meter, C to D distance is 20 meter. This object A to B is 20 meter distance cover করলে কিমান সেকেন্ড suppose মানে as for example 1 minute cover করছে 1 minute cover করছে B to C to again 20 meter distance again 20 meter cover করছে 1 minute cover করছে C to D distance আছে সেই 20 মিটাৰ এগেইন সাপোজ কি কৰিছে 1 মিটাৰ কভাৰ কৰিছে 1 মিনিটত কভাৰ কৰিছে মানে কি হৈছে এ টু বি যাওঁতে 20 মিটাৰ ডিষ্টেঞ্চ 1 মিনিটত কভাৰ কৰিছে বি টু চি যাওঁতে 20 মিটাৰ ডিষ্টেঞ্চ 1 মিনিটত কভাৰ কৰিছে চি টু ডি ডিষ্টেঞ্চ কৈছে 20 মিটাৰ ডিষ্টেঞ্চ 1 মিনিটত কভাৰ কৰিছে মানে কথাটো কি হৈছে ইয়াত ইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ মানে কি হৈছে ইকুৱেল ডিষ্টেঞ্চ ইকুৱেল হৈছে না মানে ইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ ইকুৱেল টাইমত কভাৰ কৰি আছে নাই তেতিয়া আমি কি ক'ম দ্য অবজেক্ট ইজ ইন ইউনিফৰ্ম মোশ্যন মানে অবজেক্টটো ইউনিফৰ্মলি যাই আছে অ'কে মই আৰু এটা কথা কৈছোঁ হাউএভাৰ দ্য টাইম ইণ্টাৰভেল মে বি স্মল হাউএভাৰ স্মলাৰ টাইম ইণ্টাৰভেলছ মে বি টাইম ইণ্টাৰভেলছ কম হ'ব পাৰে তাৰ মিনিংটো কি যে বহুতে ভাবে যে আমাৰ ছেকেণ্ডটোৱে আল্টিমেটলি কি হ'ব টাইমৰ একদম লিষ্ট ইউনিট একচুৱেলিটো নহয় আৰু তলত আছে মাইক্ৰ' ছেকেণ্ড নেনো ছেকেণ্ড এইবিলাকো আছে গম পাইছেনে মাইক্ৰ' ছেকেণ্ডো আছে মানে শুনিছে চাগে ক'ৰবাত মাইক্ৰ' ছেকেণ্ড নেনো ছেকেণ্ড এইবিলাকো আছে মানে কি সেইবিলাকতো হ'ব পাৰে গম পাইছে এইবিলাক কথা এটা পাৰিব এতিয়া তো ইউনিফৰ্ম মোশ্যন আপোনালোকে বুজি পাইছে চাগে অ'কে ইউনিফৰ্ম মোশ্যনত কি হয় অবজেক্টটোৱে ইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ ইকুৱেল টাইমত কভাৰ কৰিব লাগে হৈ গ'ল অ'কে এবাৰ নন ইউনিফৰ্ম মোশ্যনত কি হয় ইয়াৰ কমপ্লিট অপজিট হয় নন ইউনিফৰ্ম মোশ্যন একচুৱেলি ষ্টেটছ হোৱাট ইফ এন অবজেক্ট কভাৰ্ছ আনইকুৱেল ডিষ্টেঞ্চেছ ইন ইকুৱেল ইণ্টাৰভেলছ অফ টাইম অৰ equal distances in unequal intervals of time however smaller time intervals may be that kind of motion is known as non-uniform motion কি কৈছোঁ মই যে এটা অবজেক্টে যদি ইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ আনইকুৱেল টাইমত কভাৰ কৰে অৰ ইকুৱেল টাইমত আনইকুৱেল ডিষ্টেঞ্চ কি কৰে কভাৰ কৰে মানে কথাটো কেনেকুৱা যে ইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ আনইকুৱেল টাইমত কভাৰ কৰিছে ফৰ এক্সাম্পল এ টু বি যাওঁতে 20 মিটাৰ ডিষ্টেঞ্চ এ টু 20 মিটাৰ ডিষ্টেঞ্চ কভাৰ কৰোঁতে 1 মিনিট লাগছে অ'কে আৰু বি টু চি যাওঁতে 20 মিটাৰ ডিষ্টেঞ্চ কভাৰ কিমান লাগছে 30 ছেকেণ্ড লাগছে
আকৌ চিটো দি যাওঁতে কিমান লাগিছে চাপ'জ কিমান লাগিছে 20 ছেকেণ্ড লাগিছে তো ইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ আনইকুৱেল টাইমত কভাৰ কৰি আছে নে নাই ফাৰ্ষ্ট 20 মিটাৰ যাওঁতে 1 মিনিট লাগিছে নেক্সট 20 মিটাৰ যাওঁতে 30 ছেকেণ্ড লাগিছে নেক্সট 20 মিটাৰ যাওঁতে 20 ছেকেণ্ড লাগিছে মানে অবজেক্টটোৱে কি হৈছে ইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ আনইকুৱেল টাইমত কভাৰ কৰি আছে তেতিয়া আমি কি ক'ম দ্য অবজেক্ট ইজ ইন নন ইউনিফৰ্ম মোশ্যন গম পালে ইভেন এনেকুৱা হ'ব পাৰে না টাইম ইণ্টাৰভেলটো ছেম দেখি পেলাই আমি যদি কি কৰোঁ টাইম ইণ্টাৰভেলটো ছেম দি পেলাই আমি যদি ডিষ্টেঞ্চ কভাৰটো ডিফাৰেণ্ট কৰোঁ এতিয়া 20 মিটাৰ আছে ইয়াত 20 মিটাৰ আছে ইয়াত 20 মিটাৰ আছে আমি 20 কৰোঁ ইয়াত 30 কৰোঁ ইয়াত কি গোটেই 40 কৰি দিওঁ বা ইয়াত কি গোটেই 15 কৰি দিওঁ 20 মিটাৰ তো এতিয়া কি হৈছে ডিষ্টেঞ্চ নহয় কি আনইকুৱেল মানে আনইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ ইকুৱেল টাইমত কভাৰ কৰি আছেনে এইটো আমি কি ক'ম দ্য অবজেক্ট ইজ ইন নন ইউনিফৰ্ম মোশ্যন বুজি পালে এইটো কথা তো এটা কথা মনত ৰাখোঁ ডে টু ডে লাইফত আমাৰ নন ইউনিফৰ্ম মোশ্যনেই হয় ইউনিফৰ্ম মোশ্যন যোৱাটো পচিবল নহয় ইউনিফৰ্ম মোশ্যন এইকাৰণে পচিবল নহয় অ'কে তো ইউনিফৰ্ম মোশ্যন যদি অবজেক্ট থাকিব লাগে মানে অবজেক্টটো যদি ইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ ইকুৱেল টাইম ইণ্টাৰভেলত কভাৰ কৰি থাকিব লাগে নহয় অ'কে অবজেক্টটোৰ স্পীড ইয়াৰ পিছত আমি এটা ফিজিকেল কোৱাণ্টিটি আহিম স্পীড অলপ স্পীডটো জানেই কথাটো এনেকুৱা তো যদি স্পীড আছে স্পীডটো কি হ'ব লাগিব কনষ্টেণ্ট হ'ব লাগিব স্পীড ফিক্সড হ'ব লাগিব মানে অবজেক্টটো যদি কি আছে বুজি পাইছে স্পীড বুলি কওঁতে কি দ্য টোটেল লেন্থ অফ পাথ কভাৰ্ড বাই বডি ইন উইথ ইণ্টাৰভেল অফ টাইম দ্যাট ইজ ন'ন এজ স্পীড অফ দ্যাট অবজেক্ট মানে অবজেক্টটোৱে এটা পাৰ্টিকুলাৰ এমাউণ্ট অফ ডিষ্টেঞ্চ এটা পাৰ্টিকুলাৰ টাইমত কভাৰ কৰিব নাই কৰিব বুজি পাইছেনে যদি ইউনিট ইণ্টাৰভেল অফ টাইমত অবজেক্টটো যিমানখিনি ডিষ্টেঞ্চ কভাৰ কৰিব সেইটোকে আমি কি ক'ম অবজেক্টটোৰ স্পীড বুলি ক'ম এতিয়া অবজেক্টটো আমি কি কয় 40 কিলোমিটাৰ পাৰ আৱাৰ 50 কিলোমিটাৰ পাৰ আৱাৰ 60 কিলোমিটাৰ পাৰ আৱাৰ হ'ব পাৰে নাই এতিয়া অবজেক্টটো যদি কি কৰি থাকে স্পীডটো চেঞ্জ কৰি থাকে তেতিয়া কি হ'ব টাইম টেকেন দিলে আকৌ বেলেগ বেলেগ হৈ থাকিব নাই অবভিয়াছলি এইটো চাওক এ টু বি ডিষ্টেঞ্চ যাওঁতে এ টু বি যাওঁতে এতিয়া মেইনলি কি হ'ব মই কৈছোঁ যে আমাৰ ডে টু ডে লাইফত যিমানবিলাক মোশ্যন আছে মানে মেইনলি নন ইউনিফৰ্মেই হয় এইটো মানে কি হয় ইউনিফৰ্ম মোশ্যন ফ'ল' কৰাটো বহুত ডিফিকাল্ট হয় কিয় ফ'ল' কৰাটো ডিফিকাল্ট হয় মেইনলি তাৰ মেইন ৰিজনটো চাব মেইন ৰিজনটো এইটোৱে যে ইউনিফৰ্ম মোশ্যনত কি হয় অবজেক্টটোৱে এটা কনষ্টেণ্ট স্পীডত থাকিব লাগে অবজেক্টটো এটা ফিক্স স্পীডত থাকিব লাগে অবজেক্টটো যদি ফিক্স স্পীড মেইনটেইন কৰে তেতিয়া সি যাব কাৰণ চাওক যদি 40ত যাই আছে 40তে যাব লাগিব 40 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত যদি গাড়ীখন লৈ যাই আছে সি 40 কিলোমিটাৰ পাৰ আৱাৰ স্পীডতে যাই থাকিব লাগিব কণ্টিনিউৱাছলি কিন্তু ৰিয়েল লাইফত পচিবল নেকি এনেকুৱা যে মানুহৰ ঘৰে কি কয় মানে আগত মানুহ খুন্দে থৈ গুচি যাব আৰু খুন্দে থ'লেও স্পীড তাৰ কমিব কাৰণ কিয় সিটো তাক প্ৰিভেণ্ট কৰিব ন এনেকুৱা নহয় যে মানে মই গাড়ী মানুহ খুন্দাই থৈ পেলাই একবাৰে মানুহ উৰাই লৈ যাম উৰাই পেলাই আকৌ কি হ'ম মানে মই যে নিজৰ ইউনিফৰ্ম মোশ্যনত আছোঁ ইউনিফৰ্ম মোশ্যনটো মই মেইনটেইন কৰি ল'ম কোনোবাই যদি সোধে বোলে আপুনি কিয় খুন্দালে তেতিয়া মই ক'ম কি মানে মই ইউনিফৰ্ম মোশ্যন মেইনটেইন কৰিব লাগিব নহয় সেইকাৰণে মই গাড়ীখন জোৰত চলাইছে এনেকৈ ক'ম নেকি তাতে বহাব তো গম পাইছে কি ক'লোঁ জোক তো গম পাইছে কি ক'লোঁ যে 20 মানে সেইটো এটা কথা আৰু খুন্দা মাৰিলেও আপোনালোকৰ স্পীড কমিব কোনো কথাই নাই আৰু অপজিট ডিৰেকশ্যনৰ পৰা ফ'ৰ্চ আহিব মানে ইফালে আপোনাৰ খুন্দা মাৰিব ইফালৰ পৰা অপজিট ডিৰেকশ্যনৰ ফ'ৰ্চ এটা আহিব নে নাই গতিকে অলপ হ'লেও স্পীডত কি কৰিব এফেক্ট এটা কৰিব মানে কোনো চিটুৱেশ্যনত আপোনালোকে কি কৰিব নোৱাৰে সেইটোও ৰাখিব নোৱাৰে মানে এটা মানে কনষ্টেণ্ট স্পীডত ৰাখিব নিজক নোৱাৰে এটা আমাৰ প্লেনেটছৰ কথা কৈছোঁ আমাৰ আৰ্থটো অ'কে আমাৰ আৰ্থটো কি কৰিছে এৰাউণ্ড দ্য ছান ৰিভল্ভ কৰি আছে নে নাই ৰিভল্ভ কৰিছে সেইটো কিন্তু কি ইউনিফৰ্ম মোশ্যনত যাই আছে সেইটো মনত ৰাখিব কিয় জানে ইউনিফৰ্ম মোশ্যন এইকাৰণে হৈছে বিকজ টাইম টেকেনটো কি হৈছে আমি 1 year লাগি আছে টু টেক 1 revolution টু কমপ্লিট 1 revolution আৰু টেক্স ৱাট কিমান টাইম লাগে আৰ্থক কিমান লাগে 365 days হোল 365 হোল 1/4 days এইটো এভৰি ইয়াৰ ছেইম আছে নে কওকচোন কথাগিলি একেই বুজি পাইছেনে কোনটো কথা কৈছোঁ তো 365 হোল 1 এনেকুৱা হৈছে নেকি যে এইবাৰ মানে কি হ'ল 700 daysত বা 600 daysত 1 year কমপ্লিট হৈছে এনেকুৱাতো হোৱা নাই এভৰি ইয়াৰ আল্টিমেটলি কি হৈছে যিটো মানে টাইম টেকেনটো সেইটো ছেইম আছে মানে সি এটা কনষ্টেণ্ট স্পীডতে যাই আছে এটা কনষ্টেণ্ট স্পীডত যোৱাৰ কাৰণে কি হৈছে মানে এইটো ছেইম আছে বুজিছে গতিকে আমি ক'ব পাৰোঁ ৰিভলিউশ্যন অফ দি আৰ্থ এৰাউণ্ড দ্য ৱাৰ্ল্ড ছান কেন বি টেকেন এজ ইউনিফৰ্ম মোশ্যন গম পাইছে এইটো কথা ভেৰি গুড ইউনিফৰ্ম মোশ্যনৰ কথা গম পালে আপোনালোকে ইউনিফৰ্ম মোশ্যনৰ কথা বাকী নন ইউনিফৰ্ম মোশ্যনৰ কথাটো গমেই পালে এটা নন ইউনিফৰ্ম মোশ্যনত কি হ'ব অবজেক্টটোৱে ইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ আনইকুৱেল টাইমত কভাৰ কৰিব লাগিব বা আনইকুৱেল ডিষ্টেঞ্চ ইকুৱেল টাইমত কভাৰ কৰিব লাগিব এইটো গ'ল এতিয়া আৰু এটা কথা ইয়াত আছে যে আমি যদি চাওঁ আমি নৰ্মেলি যদি চাওঁ ইয়াতে দিছে আল্টিমেটলি নন ইউনিফৰ্ম মোশ্যন এক্সাম্পল দিছে ৱেন এ কাৰ ইজ মুভিং অন এ ক্ৰাউডেড ষ্ট্ৰীট অবভিয়াছলি মানুহ যদি আল্টিমেটলি বহুত বেছি থাকে ৰাস্তাত যদি মানুহ বেছি থাকে আপুনি গাড়ীখন সিমান স্পীডত চলাই থাকিব পাৰিব নেকি এটা কনষ্টেণ্ট স্পীডত আপুনি গাড়ীখন চলাব পাৰিব নেকি অফক'ৰ্ছ নোৱাৰে বুজি পাইছে কি কৈছোঁ মই সেইটো নোৱাৰে এনেকুৱা হ'ব পাৰে অৰ এ পাৰ্চন ইজ জগিং ইন এ পাৰ্ক এতিয়া আমাৰ ৰঙিয়া ইকো পাৰ্কত আপুনি জগিং কৰিব যায় মানুহ নাপায় গতিকে টেনশ্যন ল'ব নালাগে আপুনি কনষ্টেণ্ট যাই থাকিব পাৰিব কিন্তু আপুনি যদি গুৱাহাটীৰ ফালে যায় এনেকুৱা তাতে বহুত পাৰ্ক আছে তাতে জানেই আপোনালোকে কি হয় এইটো ক'ব নালাগে তো মেইনলি কি হয় তাতে যদি কনষ্টেণ্ট স্পীড মেইনটেইন কৰিব পাৰিব নেকি নোৱাৰে মানুহ বহুত বেছি থাকেনে খুন্দা মানে ৰানিং কৰি পেলাই বেলেগক খুন্দা মাৰি পেলাই আপুনি
এটা কনষ্টেণ্ট মানে ষ্ট্ৰেট পাথত যাই থাকিবটো পচিবল নহয় তাতে তো গম পালে ভেৰি গুড তো ইউনিফৰ্ম মোশ্যন নন ইউনিফৰ্ম মোশ্যনৰ কথা আপোনালোকে গম পালে মেইনলি এতিয়া আমি এটা আহোঁ এটা কোৱান্টিটি আউট ইট ইজ স্পীড অফ দি অবজেক্ট চাওক স্পীড অফ দি অবজেক্ট এতিয়া স্পীড বুলি কওঁতে কি হয় মই কৈছোঁ এইটো কথা স্পীড মিনছ একচুৱেলি হোৱাট ডিষ্টেঞ্চ ট্ৰেভেল বাই টাইম টেকেন ডিষ্টেঞ্চ ট্ৰেভেল বাই হোৱাট টাইম টেকেন okay that is the total length of path covered by a body in unit interval of time we say that okay that is actually known as what speed তো বুজি পালে এটা অবজেক্টৰ total length of path এটা unit interval of time ত কভাৰ কৰিলে আমি তাকে কি ক'ম that is known as what that is known as actually what speed of that object গম পালে এতিয়া চাওক যে distance travel by time taken distance of travel assigned to কি distance travel assigned to কি ফান্ডামেন্টালি তো হেল্প কৰিব লাগিব কি মিটাৰ টাইম টেকেন assigned কি সেকেন্ড তো স্পীড assigned কি মিটাৰ পাৰ সেকেন্ড কিমান সিম্পল চাওকচোন distance travel assigned কি মিটাৰ টাইম টেকেন assigned কি সেকেন্ড আনসাৰটো আমাৰ কি মিটাৰ পাৰ সেকেন্ড এন্ড দিস ইজ দ্য assignment of speed গম পালে এটা distance travel গম পালে আৰু এটা আছে কি আৰু সৰি স্পীড গম পালে এতিয়া আৰু এটা আছে এভাৰেজ স্পীড টু কি এভাৰেজ স্পীডটো মেইনলি কি জানে মানে কথাটো কেনেকুৱা যে আপোনালোকে এ টু বি গৈছে এটা ষ্টেপ পথত না বি টু চি গৈছে চি টু ডি গৈছে অ'কে ডি টু আকৌ ই গৈছে ই টু আকৌ কি গৈছে এফ গৈছে গম পাইছেনে এতিয়া কি হৈছে এ টু বি বি টু চি আপোনাক কিমান মানে কি হৈ আছে কিমান বেলেগ বেলেগ জেগাত আছে কওকচোন কিমান ডিৰেকশ্যন চেঞ্জ কৰিছে তো এ টু বি যাওঁতে কিবা এটা ডেফিনেট ডিষ্টেঞ্চ গৈছে এটা ডেফিনেট টাইমো লাগছে বি টু চি যাওঁতে কি হৈছে আপোনাৰ ডেফিনেট টাইম লাগছে ডেফিনেট ডিষ্টেঞ্চ কভাৰ কৰিছে চি টু ডি যাওঁতে সেনেকৈ ডেফিনেট ডিষ্টেঞ্চ এটা ডেফিনেট টাইমত কভাৰ কৰিছে ডি টু ই যাওঁতে কি হৈছে ডেফিনেট এমাউণ্ট অফ ডিষ্টেঞ্চ ডেফিনেট টাইমত কভাৰ কৰিছে ছেম প্ৰচেছ আৰাউণ্ড হিয়াৰ ইন ই এফ দেট ইজ হয় তো ই এফতো সেই একেই হৈছে গম পালে এতিয়া কথাটো হ'ল চাওক যে এভাৰেজ স্পীডত কিয় এনেকুৱা হ'ল এভাৰেজ স্পীড আমি কিছুমান চব মহাৰাটো ইয়াৰ পৰা ইয়ালৈকে ডিষ্টেঞ্চ ইয়াৰ পৰা ইয়ালৈকে ডিষ্টেঞ্চ ইয়াৰ পৰা ইয়ালৈকে ডিষ্টেঞ্চ ইয়াৰ পৰা ইয়ালৈকে ডিষ্টেঞ্চ ইয়াৰ পৰা ইয়ালৈকে তো গোটেইখিনি কি টোটেল ডিষ্টেঞ্চ কভাৰ্ড আৰু টোটেল ডিষ্টেঞ্চ ট্ৰেভেল এতিয়া এটা ৱৰ্ড লাগি যাব হ'লে টোটেল ডিষ্টেঞ্চ ট্ৰেভেল বাই হোৱাট টোটেল টাইম টেকেন গম পালেনে টোটেল টাইম টেকেন টোটেল ডিষ্টেঞ্চ ট্ৰেভেল বাই টোটেল টাইম টেকেন বেলেগ একো নাই স্পীড আৰু এভাৰেজ স্পীডৰ মাজত সেইখিনিয়ে মানে ফৰ্মুলাত ডিফাৰেঞ্চ এইখিনি আছে এটা আছে ডিষ্টেঞ্চ ট্ৰেভেল বাই টাইম টেকেন এভাৰেজ স্পীডত কি হ'ব টোটেল ডিষ্টেঞ্চ ট্ৰেভেল ডিভাইড বাই টোটেল টাইম টেকেন ইয়াত দুটা এটা মানে নিউমাৰেটৰ ডেনমিনেটৰ দুইটাতে জাষ্ট টোটেল ৱাৰ্ডটো লাগি যাব বাকী একো নালাগে আৰু বুজি পালোঁ কথাখিনি বুজি পালে তো স্পীড জাষ্ট আমি কওঁতে দুটা পইণ্টৰ মাজত লওঁ মেইনলি হ'ল কিন্তু এতে কি হয় যদি আমি বহুত বেছি কভাৰ কৰোঁ ডিষ্টেঞ্চ যদি বেছি কভাৰ কৰোঁ বা বেলেগ কি হৈছে মানে পাথৰ ডিভিজন হৈ আছে তেতিয়া সেনেকুৱা চিটুৱেশ্যনত এভাৰেজ লোৱা যায় আৰু বহুতকেইটা স্পীড লোৱা যায় আমাৰ কথাটো এনেকুৱা ইয়াত স্পীডৰ বেলেগ এটা ইয়াৰ এটা বেলেগ এটা ইয়াৰ বেলেগ এটা তাৰে কৈছে এভাৰেজ আপোনালোকৰ যে এক্সামৰ মাৰ্কটো আহে সেইটো কি মাৰ্ক এভাৰেজ মেট্ৰিকত যিটো মাৰ্ক আহে এভাৰেজ মাৰ্ক এটা কোনোবাই কৈছে যে 78% পাইছে তাৰ মিনিংটো কি মানে পাৰ পেপাৰ 78 মাৰ্কহে পাইছে অন এন এভাৰেজ কথাটো সেইটোৱে সেইটো এভাৰেজেই হয় গম পালেনে একচুৱেলি এখন পেপাৰত যে 98 পাইছে কোনোবা এখন পেপাৰত যদি 64 পাইছে এভাৰেজত কি হ'ব 64 প্লাছ 98 ছাবজেক্ট এখন দুখন ডিভাইডেড বাই 2 গম পাইছেনে এটা আৰু এটা ছাবজেক্টৰ মাৰ্ক এটা এড হোৱাৰ লগে লগে ছাবজেক্ট কেইটা তিনিটা ডিভাইডেড বাই 3 সেনেকুৱা এভাৰেজ গম পাইছেনে কি কোনটো কথা কৈছোঁ য়েছ ভেৰি গুড দে চাওক এইখিনি কথা আপোনালোকে গম পালে অ'কে আৰু ইয়াত চাওক এভাৰেজ স্পীডৰ যিটো মই দিলোঁ এভাৰেজ স্পীড ইকুৱেল টোটেল ডিষ্টেঞ্চ ট্ৰেভেল ডিভাইড বাই টোটেল টাইম টেকেন টোটেল ডিষ্টেঞ্চ ট্ৰেভেলটো এছাইনত কি মিটাৰ টোটেল টাইম টেকেন ছেকেণ্ড তো স্পীড আৰু এভাৰেজ স্পীড দুইটাৰে এছাইনত কি ছেম হয় মিটাৰ পাৰ ছেকেণ্ড বুজি পালে এইটো কথা ভেৰি গুড এইটো হ'ল এইবাৰ শেষ ইয়াত চাওক এতিয়া আমি আহোঁ এটা কুৱেশ্যনত আহোঁ ফাৰ্ষ্ট এক্সাম্পল নাম্বাৰ 8.1 ইয়াত চাওকচোন এক্সাম্পল নাম্বাৰ 8.1 ইয়াতে কি আছে এন অবজেক্ট ট্ৰেভেলছ 16 মিটাৰ ইন 4 ছেকেণ্ড এটা অবজেক্টে কি কৈছে 16 মিটাৰ ডিষ্টেঞ্চ কিমান ছেকেণ্ডত ট্ৰেভেল কৰিছে 4 ছেকেণ্ডত ট্ৰেভেল কৰিছে অ'কে 4 ছেকেণ্ড এণ্ড দেন এনাদাৰ 16 মিটাৰ ইন 2 ছেকেণ্ড এণ্ড দেন এনাদাৰ 16 মিটাৰ গৈছে ইন হোৱাট 2 ছেকেণ্ড তো অভিয়াছলি আমি গমে পালোঁ যে ইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ আনইকুৱেল টাইমত কভাৰ কৰিছে ডেট মিনছ দ্য অবজেক্ট ইজ এন নন ইউনিফৰ্ম মোশ্যন এইটো এটা আইডিয়া পালোঁ তো হোৱাট ইজ দ্য এভাৰেজ স্পীড অফ দি অবজেক্টটোৰ এভাৰেজ স্পীড কিমান সেইটো সুধিছে এভাৰেজ স্পীডৰ ফৰ্মুলাটো কি আছিল মই ক'লোৱেই নহয় টোটেল ডিষ্টেঞ্চ ট্ৰেভেল বাই টোটেল টাইম টেকেন চিম্পল গতিকে কি হ'ব হিয়াৰ টোটেল ডিষ্টেঞ্চ ট্ৰেভেল
ট্ৰেভেল কিমান হ'ব টোটেল ডিষ্টেঞ্চ ট্ৰেভেল 16 মিটাৰ প্লাছ 16 মিটাৰ 16 প্লাছ 16 টোটেল ডিষ্টেঞ্চ হয় নহয় ইয়াৰ পৰা ইয়ালৈকে 16 ইয়াৰ পৰা ইয়ালৈকে 16 কিমান হ'ব 32 মিটাৰ টোটেল টাইম টেকেন কিমান হ'ব টোটেল টাইম টেকেন কিমান চিম্পল চাওকচোন কিমান আছে 4 প্লাছ 2 কিমান হ'ব 6 ছেকেণ্ড ইয়াৰ কি হ'ব এভাৰেজ স্পীড কিমান হ'ব এভাৰেজ স্পীড টোটেল ডিষ্টেঞ্চ ট্ৰেভেল লেখো এইবিলাক ডিভাইড বাই টোটেল টাইম টেকেন টোটেল ডিষ্টেঞ্চ ট্ৰেভেল কিমান হ'ব টোটেল ডিষ্টেঞ্চ হ'ব ট্ৰেভেল 32 মিটাৰ টোটেল টাইম টেকেন হ'ব 6 ছেকেণ্ড তো এটা ওৱান্স দুইটাতে কি এটা ওৱান্স প্লেছত 2 আছে ইয়াত ওৱান্স প্লেছত কি আছে 6 আছে যদি নিউমাৰেটৰ ডেনোমিনেটৰ দুইটাৰে ওৱান্স প্লেছত কি থাকে ইভেন নাম্বাৰ থাকে ডেট নাম্বাৰছ আৰ ডিভিজিবল বাই হোৱাট 2 তো 2 3 যা 6 2 16 32 আপটো নাযায় 16 ক 3 ডিভাইড কৰা 3 5 যা 15 1 carried 110 ডেসিমেল 10 আহিল 3 3 যা 9 হল ৰিজাল্ট 1 মানে 5.3333 5.33 মিটাৰ পাৰ সেকেন্ড তাও ঠিক আছে না 2 3 যা 6 2 16 32 16 by 3 हाँ ठीक है 10 বুঝি পালে 5.33 মিটার পার সেকেন্ড আনসার ঠিক আছে তো আছে হল বুঝি পালে ভেরি গুড এবার আহি গই স্পিড উইথ ডিরেকশন এবার আমি ভেলোসিটি দাও আর একটা কথা মনত রাখবো ইয়াত এটা কথা মনত রাখবো ইয়াত হেতু কি কাপড়খন পৰি গ'লে মানে ক'ত বলবা চাও এটা কি আছে যে হেৰি আছে স্পীড উইথ ডিৰেকশ্যন ডেট ইজ কল্ড বাট ভেলচিটি তাৰে সেইটো কৰাৰ আগতে মই এটা কাম কৰিব লাগিব মই কিবা এটা বুজিবলৈ চাব লাগিব ডেট ইজ স্কেলাৰ কোৱান্টিটি আৰু ভেক্টৰ কোৱান্টিটি আইডেণ্টিফিকেশ্যন ইয়াত কেনেকৈ কৰিম আমি যে কৈছিলোঁ স্পীড ইকুৱেল টু হোৱাট ডিষ্টেঞ্চ ট্ৰেভেল বাই হোৱাট টাইম টেকেন কৈছোঁ নাই ইয়াৰ ডিষ্টেঞ্চ ট্ৰেভেলটো কি ইউনিট আছিল স্পীড ইকুৱেল টু যে কৈছিলোঁ ডিষ্টেঞ্চ ট্ৰেভেল বাই টাইম টেকেন ডিষ্টেঞ্চ ট্ৰেভেলটো কি ইউনিট আছিল ডিষ্টেঞ্চ ট্ৰেভেল স্কেলাৰ কোৱান্টিটি আছিল নাই ডিষ্টেঞ্চ ট্ৰেভেলটো কি আছিল আমাৰ স্কেলাৰ কোৱান্টিটি নাছিল তাৰ কি আছিল অনলি ম্যাগনিটিউড আছিল ডিৰেকশ্যন নাছিল হয় তাৰমানে ফৰ্মুলাটোত কি হৈ আছে এটা স্কেলাৰ কোৱান্টিটি আছে স্কেলাৰ কোৱান্টিটি থকাৰ কাৰণে আমাৰ কি হ'ব স্পীডটো কি হ'ব এটা স্কেলাৰ কোৱান্টিটি হ'ব ইয়াত যদি ভেক্টৰ কোৱান্টিটি থাকিল হয় এই কোৱান্টিটিটো কি হ'ল হয় এই ভেক্টৰ হৈ গ'ল হয় গম পাইছে নাই কৈছোঁ তো স্কেলাৰ থাকিলে স্কেলাৰ ভেক্টৰ থাকিলে ভেক্টৰ মানে কিমান ইজি চাওকচোন আমি স্কেলাৰ কোৱান্টিটি ভেক্টৰ কোৱান্টিটি মানে কি হয় ফৰ্মুলাৰ থ্ৰুদি আইডেণ্টিফাই কৰিব পাৰোঁ পালে বুজি কথা ভেৰি গুড এইটো হ'ল কিন্তু ইয়াৰো এটা কণ্ডিশ্যন আছে সেইটো মানে ফিউচাৰত অলপ অকণমান বেলেগ হৈ যায় সেইটো কিছুমান এনেকুৱা ইকুৱেশ্যনছ আছে মানে সেই ইকুৱেশ্যনছবিলাকত কি হয় মানে কিবা বেলেগ কোৱান্টিটি সোমোৱাৰ লগে লগে কি হয় মানে মেক্সিমাম মানে এনেকুৱা কিছুমান চিটুৱেশ্যন আছে য'ত এটা ভেক্টৰ কোৱান্টিটি সোমাব এটা স্কেলাৰ কোৱান্টিটি সোমাব দুটা একেলগে সোমায় এনেকুৱা তো সোমাই পেলাই আকৌ কি হৈ যায় সেই ৰিজাল্টটো আকৌ কি হৈ যায় ভেক্টৰ হৈ যায় কেতিয়াবা আকৌ স্কেলাৰো হৈ যায় সেইটো ডিপেণ্ড কৰে কাৰণ কণ্ডিশ্যনৰ ওপৰত ডিপেণ্ড কৰে সেইটো ফিউচাৰত পাব আপোনালোকে সেইটো এতিয়া ক'লে আপোনালোকে বুজিও নাপাব অ'কে যাওক এতিয়া মানি লওক যে হেৰি যদি মানে যদি এটা ভেক্টৰ থাকে ভেক্টৰ স্কেলাৰ থাকিলে স্কেলাৰ অ'কে ডেটছ এনাফ নেক্সট হ'ল এবাৰ কি স্পীড উইথ ডিৰেকশ্যন ডেট ইজ ভেলচিটি অ'কে তাৰমানে চাওক এতিয়া মই ট্ৰেভেল কৰি আছোঁ 40 কিলোমিটাৰ পাৰ আৱাৰ মই স্পীড কিমান লৈ আছোঁ বাইক লৈ যাই আছোঁ কিমান 40 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত এজ ফৰ এক্সাম্পল মই বাইক ৰাইডিং কৰি আছোঁ 40 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত বাইকখন লৈ যাই আছোঁ এতিয়া বাইকখন লৈ যাওঁতে মই বাইকখন এইটো এনেকৈ নিব পাৰোঁ মানে কাৰ্ভ লাইন পাথৰটো নিব পাৰোঁ না নাই পাৰোঁ যদি মই এই 40 কিলোমিটাৰ পাৰ আৱাৰ স্পীডটো যদি মই এটা কণ্টিনিউৱাছ এটা যদি ষ্ট্ৰেট লাইন পাথতে যাই আছোঁ এটা ষ্ট্ৰেট লাইন পাথতে মই কি কৰোঁ এই 40 কিলোমিটাৰ পাৰ আৱাৰ স্পীডটো যদি মই এটা ষ্ট্ৰেট লাইন পাথতে মেইনটেইন কৰি থাকোঁ মানে মই চিধাই যাই আছোঁ ক'তো মানে বেণ্ড হোৱা নাই কমপ্লিট মই কি চাইছোঁ পূৰা ষ্ট্ৰেট লাইন পাথতে যাই আছোঁ গম পাইছে তো সেনেকুৱা মুমেণ্টত কি হ'ব এই স্পীডটোৱে ডিৰেকশ্যন কি হৈ যাব ভেলচিটি হৈ যাব ৰিয়েল লাইফত কোনোবাই কয় নেকি বাইকখন যদি মই ষ্ট্ৰেট পাথতো লৈ আহিছোঁ কি কয় যে আপুনি কিমান স্পীডত বাইক চলাইছে আজি বোলে 60 70 ইউনিট কি ইউনিট মিটাৰ পাৰ ছেকেণ্ড মিলিমিটাৰ পাৰ ছেকেণ্ড কি না কিলোমিটাৰ পাৰ ছেকেণ্ড না কিলোমিটাৰ পাৰ আৱাৰ তাৰমানে আমি আননলি এইটো কথা কওঁ যে একচুৱেলি কি স্পীডটো কৈ আছোঁ মানে একচুৱেলি কি হয় স্পীড আৰু ভেলচিটি বেলেগ বস্তু নহয় স্পীড আৰু ভেলচিটি বহুত বেলেগে আকৌ বহুত বেলেগ বুলি ভাবে এটাতো হয় যে স্পীড বুলি কওঁতে স্কেলাৰ কোৱান্টিটি কাৰণ ডিৰেকশ্যন নাই ভেলচিটি আমাৰ ভেক্টৰ কোৱান্টিটি কাৰণ ডিৰেকশ্যন আছে সেইকাৰণে কৈছে স্পীড উইথ ডিৰেকশ্যন ইজ নন এজ ভেলচিটি চিম্পল 40 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈ আছোঁ মোৰ বাইকখন 40 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত মই এটা যদি মই এটা ষ্ট্ৰেট লাইন পাথত যাওঁ তেতিয়া সেই স্পীডটোকে মই কি ক'ম ভেলচিটি বুলি কনচিডাৰ কৰিম ডেট ইজ 40 কিলোমিটাৰ পাৰ আৱাৰ ইজ দ্য ভেলচিটি গম পালে এইটো কথা ষ্ট্ৰেট লাইন মানে মোচনটো যদি ষ্ট্ৰেট লাইন পাথত হয়
তেতিয়া সেইটো স্পীডটোৱে কি হৈ যাব ভেলচিটি হৈ যাব বা যদি কাৰ্ভ লাইন পথত হয় তেতিয়া কি হ'ব তেতিয়া সেই স্পীডেই হ'ব কাৰণ টাইম ইণ্টাৰভেলত সেই কি কৰি আছে এভৰি ডিফাৰেণ্ট ডিফাৰেণ্ট টাইম ইণ্টাৰভেলত সেই ডিৰেকশ্যন চেঞ্জ কৰি আছে নহয় ডিৰেকশ্যন চেঞ্জ কৰিলে কি হ'ব সি স্পীড হৈ যাব গম পালে এইটো কথা তো এটা বুজাব লাগে এটা বৰ বিশেষ নাই তো স্পীড উইথ ডিৰেকশ্যন ইজ ন'ন এজ ভেলচিটি আৰু কিবা আছে কিবা থাকিলে সুধিব হা অ'কে আৰু এটা চাওক যে এনেকুৱা চিটুৱেশ্যন হ'ব পাৰে অবজেক্ট এটা মুভিং কণ্ডিশ্যনত থাকিব পাৰে সেই চাপ'জ কি আছিল অবজেক্টটোৰ ইনিচিয়েল ভেলচিটি থাকিব পাৰে কিবা এটা ষ্টাৰ্টিং ভেলচিটি থাকিব এটা পাৰ্টিকুলাৰ ভেলচিটিত সি মুভ কৰি থাকিব এনেকুৱা থাকিব পাৰে এটা পাৰ্টিকুলাৰ ভেলচিটিত কিবা এটা পাৰ্টিকুলাৰ ভেলচিটি মুভ কৰি আছে হ'ল অ'কে মুভ কৰি পেলাই লাষ্টত কি হ'ল তাৰ ফাইনেল ভেলচিটি কি হ'ল কিবা বেলেগ এটা হৈ গ'ল মানে ধৰি এজ ফৰ এক্সাম্পল 20 বাইক এখন লৈ যাই আছোঁ কিমান স্পীডত 20 km/h স্পীডত 20 km/h স্পীডত মুভ কৰি লৈ যাই আছোঁ পিছত আকৌ কি কৰিলোঁ মই 20 km/h মানে 2 ছেকেণ্ড পিছতে মই বাইকখনৰ স্পীড কৰিলোঁ 40 km/h পূৰা ৰেষ্ট দিলোঁ কিমান গ'ল 2 ছেকেণ্ডত মোৰ স্পীড কিমান হ'ল 40 km/h এনেকুৱা চিটুৱেশ্যনত মোৰ এভাৰেজ স্পীড কি হ'ব হোৱাট উইল বি মাই এভাৰেজ স্পীড তো এইটো যদি মোৰ কি হয় এইটো যদি মোৰ ইনিচিয়েল হয় এইটো যদি মোৰ ফাইনেল হয় অ'কে তেতিয়াহ'লে কি হ'ব জানে এভাৰেজ ভেলচিটি মনত ৰাখিব এইটো বেলেগ এটা হয় এইটো মেইনলি বহুত কমেই হয় এইটোৰ এভাৰেজ ভেলচিটি ইনিচিয়েল ভেলচিটি প্লাছ ফাইনেল ভেলচিটি ডিভাইড বাই 2 বেলেগ একো নাই মানে যিটো ভেলচিটিত আপোনালোকে যাই আছিল পিছত আকৌ এটা ডেফিনেট টাইমত ভেলচিটি আপুনি চেঞ্জ কৰিলাক এই দুটা প্লাছ কৰি পেলাই আপুনি 2 দি ডিভাইড কৰি দিয়ে ৰিজাল্টটো কি ওলাব এভাৰেজ ভেলচিটি ওলাব গম পালে ভেৰি গুড আৰু চাওক এইটোকে ভেলচিটি বুলি ক'লে কি হয় অ'কে ভেলচিটি কি চাওকচোন ডিছপ্লেচমেণ্ট বাই ৱাট টাইম টেকেন তো এটা কি হয় ভেলচিটি মানে চাব গ'লে কি হয় দেট ইজ দ্য টোটেল লেন্থ অফ পাথ কভাৰ্ড বাই এ বডি ইন ইউনিট ইণ্টাৰভেল অফ টাইম ইন এ ডেফিনেট ডিৰেকশ্যন ইজ ন'ন এজ ভেলচিটি অফ দি অবজেক্ট বুজি পালে কি কৈছোঁ মই দ্য টোটেল লেন্থ অফ পাথ কভাৰ্ড বাই এ বডি ইন ইউনিট ইণ্টাৰভেল অফ টাইম ইন এ ডেফিনেট ডিৰেকশ্যন ইজ ন'ন এজ ভেলচিটি অফ দেট অবজেক্ট ডিৰেকশ্যন মেনশ্যন হ'ব বাকী বেলেগ একো নাই অনলি জাষ্ট ডিৰেকশ্যন ইজ ৰেছপনচিবল ফৰ দেট কেছ গম পালে এতিয়া চাওক ডিছপ্লেচমেণ্টটো কি দ্য শ্বৰ্টেষ্ট পচিবল লেন্থ শ্বৰ্টেষ্ট পচিবল ডিষ্টেঞ্চ ইজ ন'ন এজ ডিছপ্লেচমেণ্ট চিম্পল কথা তো আমি কৈছোঁ ডিছপ্লেচমেণ্ট ইমান বুকলোঁ এতিয়া চাওক ডিছপ্লেচমেণ্টৰ এছাইনটো কি মিটাৰ টাইম টেকেনৰ এছাইনটো কি ছেকেণ্ড তো মিটাৰ পাৰ ছেকেণ্ডটো কি কাৰ এছাইন হ'ব এতিয়া ভেলচিটিৰ এছাইন তো বুজি পালে তো স্পীড আৰু ভেলচিটিৰ এছাইনত কিয় ছেম হ'ল কথাটো বুজি পাইছেনে কি কৈছোঁ কিয় ছেম হ'ল স্পীডৰ এছাইনত ছেম হয় ভেলচিটিৰ এছাইনত ছেম হয় সেইকাৰণে কৈছে ইয়াত স্পীড উইথ ডিৰেকশ্যন ইজ ন'ন এজ ভেলচিটি পাৰিব এতিয়া বস্তুবিলাক বুজি পাইছেনে ভালকৈ অ'কে চাওক এতিয়া যদি মই এভাৰেজ লওঁ আৰু ইয়াত চাওক ডিছপ্লেচমেণ্ট কি কোৱান্টিটি ভেক্টৰ কোৱান্টিটি ডিছপ্লেচমেণ্ট ভেক্টৰ সেইকাৰণে ইয়াৰ কি ভেলচিটি কি কোৱান্টিটি ভেক্টৰ ফৰ্মুলাটোত ভেক্টৰ কোৱান্টিটি আছে কাৰণে ভেলচিটি ভেক্টৰ কোৱান্টিটি ইয়াতে যদি স্কেলাৰ কোৱান্টিটি থাকিলে লাইক ডিষ্টেঞ্চ এটা স্পীড আহিলে তেতিয়া স্পীডো কি কোৱান্টিটি স্কেলাৰ কোৱান্টিটি এনি প্ৰব্লেম চাওক আৰু এটা যদি এভাৰেজ আহে এভাৰেজ ভেলচিটি কি হ'ব এটা যেনেকৈ ডিছপ্লেচমেণ্ট আছিল টোটেল ডিছপ্লেচমেণ্ট জাষ্ট বেলেগ একো নাই নিউমাৰেটৰ ডেনমিনেটৰ দুইটাতে কি লাগিব টোটেল ৱাৰ্ডটো লাগি যাব টোটেল ডিছপ্লেচমেণ্ট বুজি পাইছেনে ডিভাইড বাই ৱাট টোটেল টাইম টেকেন বুজি পালে টোটেল টাইম টেকেন এইখিনি হ'ল তো হোপ আপোনালোকে বুজি পাইছে এইখিনি আৰু ইয়াতো সেই টোটেল ডিছপ্লেচমেণ্টৰ এছাইনত কি মিটাৰ টোটেল লাগে কিবা লাগে আৰু কি যায় তাতে টোটেল টাইম টেকেন ছেকেণ্ড এভাৰেজো সেই একে পাৰিব এতিয়া বস্তুবিলাক বুজি পাইছেনে ঠিক আছে এতিয়া চাওক এতিয়া একো নাই একদম ইজি একেবাৰে তো ডিষ্টিংগুইছ বিটুইন স্পীড এণ্ড ভেলচিটি এইটো পাৰিবই আপোনালোকে স্পীড ৱাট দ্য টোটেল লেন্থ অফ পাথ কভাৰ্ড বাই এ বডি ইন ইণ্টাৰভেল অফ টাইম ইজ ন'ন এজ স্পীড অফ দেট অবজেক্ট while in case of what velocity the total length of path covered by a body in a interval of time in a definite direction is known as the velocity of the object. Speed is a scalar quantity while velocity is a vector quantity. Okay, so velocity can be 0, negative or positive, but speed can be what? 0. Kyo question speed ki humai ase speed displacement humai ki hoise distance humai ase distance 0 hoboi nware to speed is always positive, but distance ki hobo ডিষ্টেঞ্চ কি হ'ব পাৰে ভেলচিটি কি হ'ব পাৰে 0 হ'ব পাৰে নিগেটিভ হ'ব পাৰে পজিটিভ হ'ব পাৰে কিয় কওকচোন কাৰণ ডিছপ্লেচমেণ্ট সোমাই আছে নহয় বুজি পাইছেনে কোনটো কথা কৈছোঁ অ'কে বুজি পালে
এই চাওক কি কৈছে আণ্ডাৰ হোৱাট কণ্ডিশ্যন ইজ দ্য মেগনিটিউড অফ এভাৰেজ ভেলচিটি অফ এন অবজেক্ট ইজ ইকুৱেল টু ইটছ এভাৰেজ স্পীড এতিয়া কৈছে যে কোনটো কণ্ডিশ্যনত এটা অবজেক্টৰ এভাৰেজ ভেলচিটি আৰু কি হয় এভাৰেজ ভেলচিটি আৰু এভাৰেজ স্পীড ছেম হয় এতিয়া আপোনালোকে বহুতে লাৰ্ণো কৰিছে চাগে যে কি if the object moves in a single straight line direction at that moment the average velocity of that object is equal to its average speed simple একদম মাথাত শেষ লাৰ্ণ কৰি লৈছে এক্সামত লিখি ল'ব পুৰা একদম 10 and 10 মাৰ্কছ যিমান আছে ফুল মাৰ্কছ বাছ হৈছে এইখিনি খতম ছায়েন্সত লাইফত পঢ়িব নাযাব আপোনালোকে যদি আপোনালোকে ছায়েন্স পঢ়িব যায় শেষ হৈ যাব মই কৈছোঁ আগতে কৈছোঁ শেষ হৈ যাব ইয়াত এটা ছেকেণ্ড ডিভিজন 59% মাৰা ষ্টুডেণ্টটো আল্টিমেটলি মেট্ৰিকত মানে গ্ৰেজুৱেশ্যনত মেট্ৰিকত যদি কোনোবা 59% মাৰিও যায় সিফালে আল্টিমেট হায়াৰ ছেকেণ্ডেৰীত 86, 89 ইয়াৰ 94% মাৰৰ ৰেকৰ্ড আছে ইয়াৰ আৰু ইয়াৰ পৰা 94% মাৰি পেলাইও তাতে আল্টিমেটলি কি জানা ফেইল কৰা ৰেকৰ্ড আছে বুজি পাইছে সেইকাৰণে জাষ্ট ছায়েন্সটো সেনেকৈ নল'ব ছায়েন্সটো জাষ্ট আণ্ডাৰষ্টেণ্ডিং দেই আৰু ইয়াত এনেকুৱা নহয় মই বুজি নাপাওঁ ছোৱালীবিলাকৰ কি হৈছে খালি মাৰ্কছ আণ্ডাৰষ্টেণ্ডিং ডেভেলপ কৰ নিজে মাৰ্কছ অট'মেটিক বাঢ়ি যাব এইবিলাক টেষ্ট মেটছ ইণ্ডিয়াৰ নিচিনা নহ'ব ক্ৰিকেট মেটছ আমাৰ ইণ্ডিয়াৰ যেনেকুৱা হয় চিটুৱেশ্যন ফাৰ্ষ্ট আপোনালোকক চাব মানে যিমান পাৰিলে কি জানে গোটেইকেইখন মেটছে জিকিব ফাইনেল হাল ল'লে কি হৈ যায় ফাইনেলখন হাৰি যায় আপোনালোকৰ মেট্ৰিক ফাইনেল ইয়াত সেনেকুৱা নহয় এইবিলাকতো টেষ্ট মেটছ এইবিলাক জানিবৰ কাৰণে শিকিব লাগে বেলেগ এখন নহয় কাৰণ কি ফিউচাৰত এপ্লাই কৰিব লাগিব নহয় আপোনালোকে কি ভাবিছে মেট্ৰিক পাছ কৰি পেলাই IAS অফিচাৰ হ'ব কিবা দিব গভৰ্ণমেণ্টে আপোনালোক কিবা দিব বুলি ভাবিছে নেকি লগে লগে এটা কম্পিটিটৰ এখন স্কুলতে নাই কম্পিটিটৰ ইয়াত কি আছে স্কুলখনত যদি ক্লাছ 10ত যদি আপোনালোকৰ 56টা ষ্টুডেণ্ট আছে বা 60টা ষ্টুডেণ্ট আছে আপোনালোকে ভাবি আছে ৰোল নম্বৰ 1, 2, 3 এইকেইটাৰ মাজতে কম্পিটিশ্যন চলি আছে নহয় বাহিৰৰ বেলেগ স্কুলবিলাক আছে সেইবিলাক স্কুলতো অবজাৰ্ভ কৰিব এখন কলেজ আছে এখন কলেজ থাকিব সেই কলেজখনত আকৌ বেলেগ স্কুলৰ পৰা এডমিশ্যন ল'বৰ কাৰণে ছোৱালীবিলাক যাব তাতে আকৌ পাৰ্চেণ্টেজৰ মাজত কিয় ফাইদা এখন হ'ব মেট্ৰিকৰ ৰিজাল্ট জাষ্ট পাৰ্চেণ্টেজটো কিহৰ কাৰণে লাগে জাষ্ট এডমিশ্যনৰ কাৰণে এটা ভাল ইনষ্টিটিউটত এডমিশ্যন ল'বৰ কাৰণেহে লাগে গম পাইছে কোনটো কথা কৈছোঁ অ'কে এনেকুৱা তো যিমান পাৰে নিজক ডেভেলপ কৰক আৰু অলপ কিছু শিকক আৰু এটা কথা কওঁ মই এটা কথা কৈ দিওঁ মই নিজেও কওঁ আই ডোণ্ট ন' সঁচা কথা কৈছোঁ মই একো নাজানো কোনোবাই যদি কৈছে কিবা কৈছে মই আগতে কৈ দিলোঁ মই একো নাজানো শিকি আছোঁ জাষ্ট বেলেগ একো নাই আৰু মই আমাৰ টিচাৰসকলৰ পৰা এইটো কথা শিকিছোঁ যে যিবিলাক ওস্তাদি মাৰা নহয় মানে কওঁ ওস্তাদি মাৰিলে বেছি প্ৰব্লেম হয় নিজৰ লাইফত বহুত প্ৰব্লেম হ'ব তো মই তোমালোককো কওঁ বা আপোনালোককো কওঁ কিবা যদি প্ৰব্লেম আছে সদায় শিকাৰ কাৰণে ৰেডি হ'ব কোনো দিনে আৰু কুৱেশ্যনছ কৰাৰ কাৰণে অলপ ৰেডি হ'ব শিকাৰ কাৰণ কি জানা লাইফত শিকবাইতো আছে কিনো আছে লাইফত একোতো নাই মৰাতকৈ বাদ দেখিব ডাঙৰ বস্তু আছে নেকি মূল্য শেষ চব একো নাই গতিকে লাইফক ৰিক্সত থ'ব লগা হৈছে নিজৰ লাইফটো ৰিক্সি হৈ আছে আজি মৰো কালি মৰো ঠিক নাই তো কিহক লৈ পেলাই ইমান টেনশ্যন যে মোৰ অমুকটো ক'লে অমুকটো নহ'ব নেকি তমুকটো ক'লে তমুকটো হ'ব নেকি এইবিলাক থিংকিং কৰি লাইফটো বৰবাদ কৰি লাভ নাই লাইফটো এনেই কি হ'ব জন্ম আহোঁতে যেনেকৈ আল্টিমেটলি বিনা কাপোৰে আছে যাওঁতে বিনা কাপোৰতে যাব গতিকে ইমান কথাবিলাক ভাবি লাভ নাই জাষ্ট এটা কথা টাৰ্গেট কৰক যে কিবা এটা লাইফত কৰিব লাগে আৰু ছ'চাইটিৰ ভালৰ কাৰণে কাম কৰক দিয়ক নিজৰ কাৰণে যদি কোনোবা আজিলৈকে ভাবিছে কাৰো একো হোৱা নাই মই দেখা নাই কাৰো একো এনেকুৱা দেখা নাই বুক পঢ়ক মোৰ ঘৰতে বুক আছে হিচাপ নাই কেনেকুৱা কিমান বুক লাগে আপোনালোকক তো গম পাইছে চাওক এইবাৰ কি আছে এতিয়া বুজি পালে এইটো কথা পাৰিব কিবা অসুবিধা থাকিলে মোৰ লগত কণ্টেক্ট কৰিব ইভেন আপোনালোকৰ যদি গ্ৰেজুৱেশ্যন লেভেলৰ কিবা প্ৰব্লেম থাকে কেমেষ্ট্ৰি ৰিলেটেড মই বেলেগ কথা কোৱা নাই কাৰণ কিয় মেট্ৰিকৰ কোৰ্চটো পঢ়াবৰ কাৰণে একো ডাঙৰ কথা নহয় পঢ়াই আছোঁ হায়াৰ ছেকেণ্ডেৰীও পঢ়াব পাৰিম একো প্ৰব্লেম নাই কিন্তু গ্ৰেজুৱেশ্যনটো অকণমান ডিফাৰেণ্ট হৈ যায় বেলেগ ফিল্ডত আহি যায় ন অ'কে এনেকুৱা তো কিবা সুবিধা পালে ইমিডিয়েটলি ক'ব দিয়ক কণ্টেক্ট কৰিব কথা নাই মই আছোঁ চাওক এইবাৰ কি আছে তো একচুৱেলি চাওক আপোনালোকে বহুতে লাৰ্ণো কৰিছে মই কৈছিলোঁ যে মই কৈছিলোঁ কথা বহুত কওঁহে চাওক আণ্ডাৰ হোৱাট কণ্ডিশ্যনছ ইজ দ্য মেগনিটিউড অফ এভাৰেজ ভেলচিটি অফ এন অবজেক্ট ইজ ইকুৱেল টু ইটছ এভাৰেজ স্পীড তো কোনটো কণ্ডিশ্যনত এটা অবজেক্টৰ মানে কি এটা অবজেক্টৰ এভাৰেজ ভেলচিটি আৰু এভাৰেজ স্পীড কি হয় ছেম হয় তো আপোনালোকে কি কৈছে আপোনালোকে ডাইৰেক্ট কৈ দিছে ইফ দ্য ৱাট ইফ এন অবজেক্ট মুভছ ইন এ ছিংগল ষ্ট্ৰেট লাইন ডিৰেকশ্যন এটা অবজেক্টে যদি এটা ছিংগল ষ্ট্ৰেট লাইন ডিৰেকশ্যন মুভ কৰে এট ডেট মোমেণ্ট দ্য এভাৰেজ ভেলচিটি অফ এন অবজেক্ট ইজ ইকুৱেল টু ইটছ এভাৰেজ স্পীড চিম্পল ফিনিছ এতিয়া চাওক একচুৱেলি কি হৈ আছে ইয়াত লাৰ্ণ কৰিব লগা একো দৰকাৰেই নাই চাব আপোনালোক কৈ আছে এটা কণ্ডিশ্যনছ কৈ আছে কি এভাৰেজ স্পীড আপোনালোক কণ্ডিশ্যনটো ওলাব দিছে ইয়াতে ওলাই যাব চাব এভাৰেজ স্পীড ইকুৱেল টু ৱাট এভাৰেজ কি ভেলচিটি
বুজি পালে চাওক এভাৰেজ স্পীড কি টোটেল ডিষ্টেঞ্চ ট্ৰেভেল বাই টোটেল টাইম টেকেন মই চিম্পল লিখিছোঁ হা টোটেল ডিষ্টেঞ্চ ট্ৰেভেল ইকুৱেল টু টোটেল ডিভাইড বাই টোটেল টাইম টেকেন এভাৰেজ ভেলোচিটি কি টোটেল ডিছপ্লেচমেণ্ট অ'কে ডিভাইড বাই হোৱাট টোটেল টাইম টেকেন ইয়াতো টোটেল টাইম টেকেন আছে ইয়াতো টোটেল টাইম আছে কেঞ্চেল কি থাকিল টোটেল ডিষ্টেঞ্চ ট্ৰেভেল ইকুৱেল টু হোৱাট টোটেল ডিছপ্লেচমেণ্ট মানে কথাটো এনেকুৱা যে এভাৰেজ স্পীড আৰু এভাৰেজ ভেলোচিটি যদি ছেম হ'ব লাগে আমাৰ টোটেল ডিছপ্লেচমেণ্ট টোটেল ডিষ্টেঞ্চ প্লেন আৰু টোটেল কি ডিষ্টেঞ্চ ট্ৰেভেল দুটা ছেম হ'ব লাগিব মানে আল্টিমেট কথাটো এনেকুৱা ডিষ্টেঞ্চ ট্ৰেভেল শুড বি ইকুৱেল টু ডিছপ্লেচমেণ্ট সেইটো হ'ব লাগিব এতিয়া কথাটো হ'ল ডিছপ্লেচমেণ্ট আৰু ডিষ্টেঞ্চ কেতিয়া ইকুৱেল হ'ব কথাটো বুজি পাইছে না মই যে কৈছিলোঁ ডিছপ্লেচমেণ্ট আৰু ডিষ্টেঞ্চ কেতিয়া ইকুৱেল হ'ব সেই এনচাৰটো এইটো তাকে নহয় under what condition the magnitude of displacement is equal to the magnitude of distance if the object moves in a single straight line direction at that moment the magnitude of displacement is equal to the what magnitude of distance simple কথা আৰু একো নাই পাৰিব এইটো কথা গতিকে এইটো কথা এই দুটা যদি সেম হ'ব লাগে কণ্ডিশ্যনছ যিটো হয় এই দুটাৰো একেই হয় বেলেগটো ক'ৰ হয় খালি টাইমটো এলেক্সি আৰু টাইম নোহোৱাকৈ মোশ্যন নহয় কৈছে আপোনালোকক উইথাউট টাইম এন অবজেক্ট কান মুভ টাইম নোহোৱাকৈ এটা অবজেক্ট এটা কেনেকৈ মুভ কৰিব তো বুজি পাইছে পাৰিব ভেৰি গুড নেক্সট কি কৈছে হোৱাট ডাজ দ্য অডোমিটাৰ অফ এন অটোমোবাইল মেজাৰ দ্য অডোমিটাৰ অফ এন অটোমোবাইল মেজাৰ দ্য ডিষ্টেঞ্চ ট্ৰেভেল বাই দি হোৱাট অটোমোবাইল চিম্পল ডিষ্টেঞ্চ মেজাৰ কৰে আৰু কৈছে হোৱাট ডাজ দ্য পাৰ্ট অফ এন অবজেক্ট লুক লাইক when it is in uniform motion কি হ'ব ষ্ট্ৰেট লাইন এটা অবজেক্ট যদি এটা ইউনিফৰ্ম মোশ্যনত থাকিব লাগে এটা অবজেক্টে যদি কি হয় এটা মানে হেৰি যদি থাকিব লাগে ইকুৱেল এমাউণ্ট অফ ডিষ্টেঞ্চ ইকুৱেল ইণ্টাৰভেল অফ টাইমত যদি কভাৰ কৰি থাকিব লাগে তো ডেফিনেটলি বাট অবজেক্টটো এটা কনষ্টেণ্ট স্পীডত থাকিব লাগিব অবজেক্টটো যদি কনষ্টেণ্ট স্পীডত থাকিব লাগে মানে ডেফিনেটলি কি হ'ব লাগিব অবজেক্টটো এটা ষ্ট্ৰেট লাইন পাথ মেইনটেইন কৰিব লাগিব সেইকাৰণে কৈছে হোৱাট ডাজ দ্য পাৰ্ট অফ এন অবজেক্ট লুক লাইক when it is in uniform motion the part of an object looks what straight line when it is in uniform motion simple একদম কথা একদম straight line part এবাৰ কৈছে during an experiment a signal from a spaceship reached the ground station in 5 minutes so এটা আমাৰ কি হয় আৰ্ট হয় এইটো আৰ্টত এটা গ্ৰাউণ্ড ষ্টেচন আছে হয় গ্ৰাউণ্ড ষ্টেচন আছে তো ওপৰত এটা কি আছে এটা অবজেক্ট আছে কি আছে ডিউৰিং এন এক্সপেৰিমেণ্ট এ সিগনেল ফ্ৰম এ স্পেচশ্বিপ ওপৰত এটা স্পেচশ্বিপ আছে স্পেচশ্বিপ এটা আছে ললো UFO আনআইডেণ্টিফাইড ফ্লাইং অবজেক্ট UFO জানে নহয় এটা UFO ইমেজিন কৰা স্পেচশ্বিপ এটা তো তাৰ পৰা কি কৈছোঁ এটা সিগনেল এটা পঠাইছোঁ ক'লৈকে গ্ৰাউণ্ড ষ্টেচনলৈকে অ'কে তো UFOৰ পৰা স্পেচশ্বিপ বুলি কৈছে কথাটো একে স্পেচশ্বিপ UFO লৈছোঁ বা বেলেগ এটা লৈছোঁ আনআইডেণ্টিফাইড ফ্লাইং অবজেক্ট এটা লৈছোঁ আৰু এনেকুৱা মই স্পেচশ্বিপ ল'ব কিবা লোৱা সেইটো কথা নাই চাওক মই ধৰি লৈছোঁ এটা কিবা আছে তো সেই স্পেচশ্বিপটোৰ পৰা আমি কি কৈছোঁ এটা ছিগনেল চেণ্ড কৰিছোঁ ক'লৈকে এই গ্ৰাউণ্ড ষ্টেচনলৈকে অ'কে আৰু কি কৈছে গ্ৰাউণ্ড ষ্টেচনত কিমান টাইম পিছত পাইছে ছিগনেলটো 5 মিনিটছ পিছত পাইছে 5 মিনিটছ মানে টাইম টেকেন কিমান 5 মিনিটছ T ইকুৱেল টু হোৱাট 5 মিনিট টাইম টেকেনটো কিমান 5 মিনিট হোৱাট ৱাজ দ্য ডিষ্টেঞ্চ অফ দ্য স্পেচশ্বিপ ফ্ৰম দ্য গ্ৰাউণ্ড ষ্টেচন এতিয়া সেই চাই কৈছোঁ হোৱাট ৱাজ দ্য ডিষ্টেঞ্চ অফ দ্য স্পেচশ্বিপ ফ্ৰম দ্য গ্ৰাউণ্ড ষ্টেচন এতিয়া সেই স্পেচশ্বিপটো গ্ৰাউণ্ড ষ্টেচনৰ পৰা কিমান ডিষ্টেঞ্চত আছে বুজি পাইছে হ'লেতো আৰু তাৰ এটা কণ্ডিশ্যন দিছে দ্য ছিগনেল ট্ৰেভেলছ এট দ্য স্পীড অফ লাইট ছিগনেলটো কি কৰে লাইটৰ স্পীডত ট্ৰেভেল কৰে তো লাইটৰ স্পীডত ট্ৰেভেল কৰে মানে কি আপোনালোকক কি দিয়া আছে ছিগনেলটোৰ স্পীড দিয়া আছে এতিয়া কি দিয়া চাওকচোন পেজ নম্বৰ 102 এটা কি আছে চাব given speed of the signal কিমান হ'ব 3 × 10⁻⁸ মিটাৰ পাৰ ছেকেণ্ড 3 × 10⁻⁸ মিটাৰ পাৰ ছেকেণ্ড তোমালে কিমান যায় চাওকচোন 3 লাখ কিলোমিটাৰ পাৰ ছেকেণ্ড ন বাপৰে বাপ 1 ছেকেণ্ডত কিমান যায় 3 লাখ মানে লাইটৰ স্পীড যিমান ছিগনেলৰ স্পীডো একে তো স্পীড অফ দি ছিগনেল কিমান আছে কিমান টাইম টেকেন কিমান টাইমত ছিগনেলটো আহি পায় টাইম টেকেন কিমান আছে 5 মিনিট এণ্ড মাইণ্ড ইট মিনিট ইজ নট দ্য এছাইন ইউনিট অফ টাইম কিমান হ'ব 1 minute contains how many second 60 second to 60 দি মাল্টিপ্লাই কৰিব লাগিব 60 multiplied by 5 300 second your time taken is what 300 second হ'ল এটা কি কৈছে the distance level কিমান হ'ব লাগিব
Okay, what is the distance between the spaceship and the ground station? The spaceship আৰু ground station মাজৰ distance কিমান হ'ব? কথাটো এনেকুৱা যে ইয়াৰ পৰাই মানে এই স্পেচশ্বিপটোৰ পৰাই 300 ছেকেণ্ডত ছিগনেলটো 3 লাখ কিলোমিটাৰ পাৰ ছেকেণ্ড মানে 308 মিটাৰ পাৰ ছেকেণ্ড স্পীডত আহিলে ইয়াত পাইছে তো আমি ডাইৰেক্ট ফৰ্মুলা মাৰিম স্পীড ইকুৱেল টু ডিষ্টেঞ্চ ট্ৰেভেল বাই টাইম টেকেন চিম্পল উই নো দ্যাট স্পীড ইকুৱেল টু what ডিষ্টেঞ্চ ট্ৰেভেল ডিভাইড বাই what টাইম টেকেন গম পাইছেনে অ'কে স্পীড কিমান ছিগনেলটোৰ স্পীড কিমান আছে 3 × 10⁸ মিটাৰ পাৰ ছেকেণ্ড ডিষ্টেঞ্চ ট্ৰেভেল কিমান আছে ডিষ্টেঞ্চ আমি নাজানোই নহয় কেনেকৈ থৈ দিয়ক ডিষ্টেঞ্চ ট্ৰেভেল টাইম টেকেন কিমান আছে আপোনালোকৰ 300 ছেকেণ্ড যেতিয়া ইকুৱেল চিম্বলটোৰ বুথ চাইডে কিবা কৰিব কোনো চিটুৱেশ্যনতে ইউনিট প্লেচ নকৰিব অ'কে বুজিছে আৰু ইকুৱেল চিম্বল দিয়াৰ পিছত বুথ চাইডে যদি কিবা চল্ভ কৰি আছে অলৱেজ ইমপ্লাই চিম্বল ইউজ কৰিব গম পাইছে ইটছ এটা ক্ৰছ মাল্টিপ্লাই কৰক তো কি আছে 1 আৰু ডিষ্টেঞ্চ ট্ৰেভেল আছে ক্ৰছ মাল্টিপ্লাই কৰক ডিষ্টেঞ্চ ট্ৰেভেল ইনটু 1 মানে সেম এটা মাল্টিপ্লাই হ'ব ন কিমান আছে 3 × 10⁸ মাল্টিপ্লাইড বাই 300 ক্ৰছ মাল্টিপ্লাই কৰিছোঁ ইয়াত চাওক তো ডিষ্টেঞ্চ ট্ৰেভেল কিমান হ'ব আমাৰ 3 × 10⁸ ইনটু এই 300টো কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ না 3 × what 10 স্কুৱেৰ মানে 100 ইয়াত কি হ'ব 3 × 3 = 9 10⁸ 10⁸ 2 আপোনালোকে পাইছে নহয় এক্সপনেঞ্চিয়েল ৰুল a⁴m × a⁴m + n 10⁸ কি 2 10⁸ 8 + 2 কিমান হ'ব 10 হ'ব 9 × 10⁸ তো কি বুজি পালে তো লাষ্টত এইটো লিখিলোঁ লাষ্টৰ চেণ্টেঞ্চটো আপোনালোকে এনেকৈ লিখোঁ লাষ্টত এনেকৈ লিখি ইয়াৰ তলত লিখোঁ অ'কে therefore কি আছে the distance of the spaceship from the what ground station the distance of the spaceship from the ground station is কিমান হ'ব ইয়াত 9 × 10⁻10 কি ডিষ্টেঞ্চ নহয় বুলি এছাইন কি মিটাৰ পাৰিব অ'কে তো নেক্সট ক্লাছত মই বাকীখিনি চাম আৰু এক্সেলাৰেশ্যনৰ লগত ৰিলেটেড অলপ কথা আনিম মানে পজিটিভ এক্সেলাৰেশ্যন নিগেটিভ এক্সেলাৰেশ্যন এইবিলাকৰ কথা অলপ কম মই একচুৱেলি এক্সেলাৰেশ্যনটো কি আৰু এক্সেলাৰেশ্যন একচুৱেলি মোশ্যনত কেনেকৈ ইফেক্ট কৰে তাৰপিছত আকৌ মোশ্যনক আমি কি কৰিম চিম্পল ইকুৱেশ্যনছ এণ্ড গ্ৰাফত আমি ৰিপ্ৰেজেণ্ট কৰিম অ'কে তাৰপিছত আকৌ কি সেই ইকুৱেশ্যনছবিলাক কেনেকৈ হ'ল কি নহ'ল সেইটোৰ ওপৰতো অলপ ইন ডিটেইল ডিছকাছ কৰিম অ'কে আৰু তাৰপিছত মোশ্যন শেষে আৰু এটা থাকিব আমাৰ ইউনিফৰ্ম চাৰ্কুলাৰ মোশ্যন সেইটো থাকিব অকণমান বেলেগ একো নাই আৰু আপোনালোকৰ বহুতো প্ৰব্লেমো হৈ চাগে যে একচুৱেলি এটা প্ৰব্লেম এটা দিব প্ৰব্লেমটো দিয়াৰ পিছত আমি গোটেইখিনি ফাইণ্ড আউটো কৰোঁ মানে কি প্ৰব্লেম আছে কিন্তু প্ৰব্লেমটো হয় কি মানে কোনটো ইকুৱেশ্যনত তাক ৰিপ্ৰেজেণ্ট কৰিম আমি মানে ফৰ্মুলা আছে না মোশ্যনৰ লগত ৰিলেটেড ফৰ্মুলাকেইটা তিনিটা ফৰ্মুলা আছে ইউনিফৰ্ম মোশ্যনৰ লগত ৰিলেটেড v = u + at s = ut + ½ at স্কুৱেৰ এণ্ড v² = u² + 2as তো এই ফৰ্মুলাকেইটা একদম ইজি আপোনাক তাক গ্ৰাফিকেল ৰিপ্ৰেজেণ্ট কৰাটো বহুত ইজি অ'কে আৰু বহুতো প্ৰব্লেমটো যি হৈছে যে কোনটো ইকুৱেশ্যনত আমি প্ৰব্লেমটো কোনটো ইকুৱেশ্যনত পেলাব লাগে মানে কোনটো ফৰ্মুলা ইউজ কৰাম কোনোবাই ভাবে যে s = ut + ½ at স্কুৱেৰটো ৰিজাল্টটো ওলাব না v² = u² + 2as ওলাব না v = u + at ওলাব তো সেইবিলাক কথাও মই নেক্সট ক্লাছত ডিছকাছ কৰিম বুলি ভাবিছোঁ এই কথা চাম কিন্তু আপোনালোকে হেৰি কৰক বাকী নিজৰ ফ্ৰেণ্ডবিলাককো দিয়ক আৰু বাকী কি কৰক কিবা প্ৰব্লেম থাকিলে মোক আপোনালোকৰ মোৰ লাষ্ট ভিডিঅ'টোত মই কি কণ্টেক্ট নাম্বাৰটো দিছোঁ সেই কণ্টেক্ট নাম্বাৰটোত মোক কল কৰিব কিবা সুবিধা পালে মোক জনাই দিব কথা নাই যদি কিবা সুবিধা পায় মই ইমিডিয়েটলি কি কৰিম মানে ৰেছপণ্ড দিব কথা নাই আপোনাৰ এই ৰেছপণ্ড মানে একচুৱেলি মই ৰাতি দিব পাৰিম কাৰণ দিনত মোৰ নিজৰ পাৰ্চনেল কামবিলাকো থাকে এনেকুৱা আৰু এটা কথা কওঁ আপোনালোকক হেৰি মানে যিটো হেৰি এটা এক্সাম দিছিলোঁ এক্সামটো মানে অলপ ভালেই হ'ল বেয়া হোৱা নাই পিছত ভাল হয় চাওঁ কি হয় নাজানো একবাৰ ট্ৰাইটো কৰি আছোঁ কি হয় চাওঁ যদি হৈ যায় তে কিবা এটা মানে হেৰি কৰিম আৰু কথা নাই ঠিক আছে মানে এম্বিশ্যনছ সৰু ৰখা নাই ডাঙৰে ৰাখিছোঁ কিবা বেলেগ কাম কৰিম বুলি ভাবিছোঁ সেইটো যদি ছাকচেছফুল হয় মই জনাম ডেফিনেটলি জনাম সেইটো অ'কে ঠিক আছে মই ৰাখিছোঁ নেক্সট ভিডিঅ'টোত মই লগ পাম বাই টাটা